নমস্কাৰ, মোৰ মাতটো সকলোৱে শুনা পাইছে চাগে? পাইছো ছাৰ। ঠিক আছে, ধন্যবাদ। সকলোকে শুভ আবেলি। আমাৰ হেমপ্ৰভাৱৰ বৰা ছোৱালী মহাবিদ্যালয়ৰ অসমীয়া বিভাগে আয়োজন কৰা যি মূল্য সংযোজিত পাঠ্যক্ৰম ভেলু এডেড কোৰ্চ, সেই পাঠ্যক্ৰমৰ আজি পাঠদান অনুষ্ঠানৰ দশমটো দিন, দশম পাঠদান অনুষ্ঠান। আজি অনুষ্ঠানটোত আমাৰ মাজত আহি উপস্থিত হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ আধুনিক ভাৰতীয় ভাষা আৰু সাহিত্য অধ্যয়ন বিভাগৰ শ্ৰদ্ধাৰ ডক্টৰ অনুৰাধা শৰ্মা বাইদেউ। বাইদেৱে আমাক আজি লেখন কলা এই বিষয়টো সম্পৰ্কত কিছু কথা অৱগত কৰোৱাব। প্ৰথমতেই জনাই থওঁ যে আমি যেতিয়া পাঠদান কাৰ্যসূচী আৰম্ভ কৰিবৰ বাবে প্ৰস্তুত হৈছিলোঁ, তেতিয়াই আমি ঠিক কৰিছিলোঁ যে আমাৰ এটা পাঠদান অনুষ্ঠান আমি শ্ৰদ্ধাৰ অনুৰাধা শৰ্মা বাইদেউৰ পৰা পাম আমি আশা কৰিছিলোঁ। সেই মৰ্মে মই বাইদেউৰ লগত যোগাযোগ কৰিছিলোঁ আৰু বাইদেউক যোগাযোগ কৰা প্ৰথম একেটা ফোনতে বাইদেৱে মই হ'ব দিয়া মই কৰিম এনেকৈ বুলি আমাক আন্তৰিকতাৰে সৈতে সহমত জনাইছিল। বাইদেৱে সহযোগিতা আগবঢ়াৰ কথা দিছিল আৰু সেই অনুসৰিয়ে বাইদেউ আজি আমাৰ মাজত আহি উপস্থিত হৈছে। আমাৰ ছাত্ৰীসকলে বাইদেউৰ বিষয়ে জানিবৰ বাবে মই অকণমান আনুষ্ঠানিকভাৱে পৰিচয় কৰি দিব বিচাৰিছোঁ যে বাইদেউ গুৱাহাটী বিশ্ববিদ্যালয়ৰ আধুনিক ভাৰতীয় ভাষা আৰু সাহিত্য অধ্যয়ন বিভাগৰ মুৰব্বী অধ্যাপিকা। তাৰ লগতে লেখা মেলা ক্ষেত্ৰখনতো বা সাহিত্যৰ ক্ষেত্ৰখনতো বাইদেউৰ বাইদেউৰ এখন সুকীয়া আসন আছে। বাইদেউৱে ৰুদ্ৰাণী শৰ্মা ছদ্মনামত আমাৰ সাহিত্যপ্ৰেমীসকলৰ মাজলৈ বিভিন্ন গ্ৰন্থ, কেইবাখনো গ্ৰন্থ আগবঢ়াই দিছে। মই দুখনমানৰ নাম ক'ব বিচাৰিছোঁ। বাইদেউ পাণবজাৰৰ পাণ্ডুলিপি, দমিতাৰ দস্তাবেজ, কাঁহীবোনৰ মালিতা, নিনাদিত কলম, ত্ৰিভূজ, উত্তৰকাল, এইকেইখন গ্ৰন্থ আমাৰ মাজলৈ আগবঢ়াই দিছে। তাৰ লগতেই সাম্প্ৰতিক যি আমি ক'ভিডকালীন পৰিস্থিতি পাৰ হৈ আহিলোঁ, সেই পৰিস্থিতিত বিভিন্ন যি অভিজ্ঞতা বাইদেউ লাভ কৰিলে তাৰ পৰা বাইদেউৱে এখন উপন্যাস নতুনকৈ বতাহৰ ছবি নামেৰে আমাৰ মাজলৈ প্ৰকাশ কৰি দিছে। আমি খুব আনন্দেৰে, খুব আনন্দ আৰু খুব গৌৰৱ অনুভৱ কৰিছোঁ যে এই সময়ছোৱাতো বাইদেৱে তেওঁৰ অভিজ্ঞতাখিনি কিতাপ আকাৰে আমাৰ মাজলৈ পঠিয়াইছে। তাৰ সমান্তৰালভাৱে বাইদেৱে বিদ্যায়তনিক ক্ষেত্ৰৰ লগত জড়িত কিছু গ্ৰন্থ যেনে ভাষা বিজ্ঞান আৰু অসমীয়া ভাষা, শৈলী আৰু শৈলী বিজ্ঞান, সংহতি আৰু অসমীয়া ভাষা, তুলনাত্মক ভাৰতীয় সাহিত্য, প্ৰকল্প আৰু প্ৰয়োগ, এনেধৰণৰ বিভিন্ন গ্ৰন্থও আমাৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক মহলৰ সুবিধা হোৱাকৈও আমাৰ পাঠক সমাজলৈ আগবঢ়াই দিছে। বাইদেউক আজি আমাৰ মাজত এগৰাকী সমল ব্যক্তি তথা আজি পাঠদান অনুষ্ঠানৰ শিক্ষক হিচাপে পাই আমি যথেষ্ট আনন্দিত অনুভৱ কৰিছোঁ। অসমীয়া বিভাগৰ ফালৰ পৰা বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এতিয়া আমি পোনে পোনে বাইদেউৰ ওচৰলৈ গৈছোঁ। বাইদেউক তেখেতৰ পাঠদান আৰম্ভ কৰিবৰ বাবে সাদৰেৰে অনুৰোধ জনাইছোঁ। ধন্যবাদ। নমস্কার, শ্রদ্ধার হেমপ্রভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ শিক্ষকসকল, আপোনালোকলৈ মোৰ শ্রদ্ধা জ্ঞাপন কৰিছোঁ। আৰু মোৰ মৰমৰ ছাত্র বন্ধুসকল, তেওঁলোকক মোৰ মৰম আৰু শুভেচ্ছা জনাইছোঁ। আচলতে মই সদায় নতুন প্ৰজন্মৰ লগত কথা পাতি ভাল পাওঁ আৰু সেইবাবেই যেতিয়া মোক আদিত্যই প্ৰস্তাৱটো দিলে যে বাইদেউ আপুনি এদিন উপস্থিত থাকিব, তেতিয়া মই একেহাৰে সন্মত হ'লোঁ। কথা পাতিবলৈ ভাল পাওঁ কাৰণেই, মত বিনিময় কৰিবলৈ ভাল পাওঁ কাৰণেই, আৰু এই সুযোগ দিয়াৰ বাবে মই মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ এই উদ্যোক্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।
আৰু মই পোনে পোনে বিষয়টো সম্পৰ্কে আলোচনা কৰিম, আৰু মই ভাবো মই কথা পাতি ভাল পাওঁ বুলি কৈছো, গতিকে পিছলৈ মোৰ লগত সকলোৱে সহযোগ কৰিব, বা আমি সেই বিষয়টোৰ ওপৰত যে আমি যিটো যি লক্ষণ কলাৰ বিষয়ে কবলৈ বিচাৰিছো, সেই লক্ষণ কলা সম্পৰ্কে মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলেও তেওঁলোকৰ মত বিনিময় কৰিব। এটা বিস্তৃত বিষয় আচলতে লেখন কলা, ৰাইটিং স্কিল বুলি কোৱাৰ লগে লগে বহুত বেলেগ বেলেগ বিষয় সামৰি লোৱা হয়। আমি মাত্ৰ তাৰ সাধাৰণ এটা আভাস দিবৰহে যত্ন কৰিম, কাৰণ তাৰ লগত লেখন কলাৰ ক্ষেত্ৰত আকৌ ক্ৰিয়েটিভ ৰাইটিং থাকে, ক্ৰিটিকেল ৰাইটিং থাকে, সমালোচনাত্মক সাহিত্য, প্ৰবন্ধ সাহিত্য, এইবিলাকো বেলেগ বেলেগ ধৰণৰ লেখাবিলাকো পৰে। গতিকে সাধাৰণভাৱে মই বিষয়টো সম্পৰ্কে এটা আভাস দিবলৈ যত্ন কৰিম, আৰু মই আশা কৰিছো মোৰ মৰমৰ ছাত্ৰীসকলৰ মাজৰ পৰা মই সঁহাৰি পাম, আৰু তেওঁলোকেও আচল কথা হ'ল এই বিষয়টোত কিছু তেওঁলোকৰ কি ভাবে বা তেওঁলোকে কি ধৰণে নিজৰ লেখন কলাৰ বিকাশৰ বাবে কি ধৰণৰ পদক্ষেপ লোৱাটো উচিত বুলি ভাবে, তেওঁলোকেও মোৰ লগত মত বিনিময় কৰিব বুলি মই আশা কৰিছো। গতিকে মই প্ৰথমতে বিষয়টো উপস্থাপন কৰিব বিচাৰিছো আৰু পিছলৈ আমি কথা পাতিম। আদিত্য, আদিত্য হাজৰিকা, হয় বাইদেউ, শুনি আছে? শুনি আছে ন? ঠিক আছে। এতিয়া আমি সকলোৱে জানো যে মানুহে ভাষাৰ জৰিয়তে মনৰ ভাৱ প্ৰকাশ কৰে, আৰু এই ভাষা দুই ধৰণে ব্যৱহাৰ কৰিব পাৰে, এটা হৈছে কথিত আৰু এটা হৈছে লিখিত। অৰ্থাৎ মানুহে মুখেৰে উচ্চাৰণ কৰি মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে আৰু লিখিও মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে। কিন্তু এই কথিত আৰু লিখিতৰ মাজত কিছুমান পাৰ্থক্য আছে। যেনে কথা কওঁতে মানুহে সিমান সচেতন হৈ নাথাকিলেও হয়, মোৰ বাক্যটো ক'ৰবাত ভুল হৈছে নেকি, আদিত্য ছাৰ আমি নুশুনা হৈ গৈছো বাইদেউ, কিবা টেকনিকেল অসুবিধা হৈছে নেকি বাৰু? অকণমান চাগে টেকনিকেল অসুবিধা হৈছে, ফোনটো কৰি নিদিওঁ এতিয়াই, নহ'লে হয়তো কাট খাই যাব, ৰৈ দিওঁচোন অকণমান। বাইদেউ লেফ্ট হৈ কৈছে, বাইদেউ আকৌ জইন কৰিব নিশ্চয়। মোৰ কথা শুনিছেনে? মাজতে বাইদেউ কাট এতিয়া খাই গৈছিলে। হ'ব, বাইদেউ এতিয়া আমি দেখাও পাইছো, শুনাও পাইছো, আপুনি কণ্টিনিউ কৰক।
ছাত্ৰীসকল অকণমান ধৈৰ্য ধৰা, বাইদেউৰ চাগে নেটৱৰ্কৰ যথেষ্ট সমস্যা, সেইকাৰণে বাইদেউ লেফ্ট হৈ গৈছে, বা ফোনো আহিব পাৰে। শুনিছেনে মই আকৌ? বাইদেউ শুনিছো এতিয়া। হয়, বাৰে বাৰে খুব ডিষ্টাৰ্ব হৈ আছে, মই নাজানো কিয় এইটো এনেকুৱা হৈছে। অঁ হ'ব বাইদেউ, এতিয়া আমি শুনিছো, আপুনি কণ্টিনিউ কৰক। আচলতে মানুহে যি ধৰণৰ কাম কৰে, প্ৰায় প্ৰত্যেকটো কামতে কেতবোৰ কলা থাকে বা স্কিল থাকে, কৌশল থাকে, সেই কৌশলবিলাক আয়ত্ত কৰিবলগীয়া হয়। যেনে মানুহ এজনে যেতিয়া এগৰাকী শিপিনীয়ে তাঁতশালত এখন গামোচা বব, সেইটো এটা কলা। তেওঁ গামোচা বোৱাৰ আগতে গামোচা বোৱাৰ যিটো কৌশল, সেই কৌশলটো আয়ত্ত কৰিব লাগিব। তাৰপিছত ফুলৰ ৰং কেনেকুৱা দিব, কেনেকুৱা চানেকিৰ ফুল দিব, কিমান ডাঙৰকৈ বব, এই গোটেই কথাবিলাক কিন্তু এটা কৌশলৰ ভিতৰত পৰে। সেই কৌশলটো আয়ত্ত কৰিব লগা হয়, সেইবাবে আমি সেইটোক বন কলা বুলি কওঁ। বা ঠিক সেইদৰে অন্যান্য ক্ষেত্ৰতো, যেনে আমি ভাত ৰন্ধাৰ ক্ষেত্ৰতো এজন মানুহে যিবিলাক প্ৰচেছ আছে ভাত ৰন্ধা বা এখন আঞ্জা বনোৱা, সেই প্ৰচেছখিনি জানিব লাগিব। গতিকে ৰন্ধন কলা বুলি কোৱা হয় যে ৰন্ধাটো এটা আৰ্ট, সেই আৰ্টটো জানিব লাগিব, জানিলেহে এজন মানুহে সুন্দৰকে ৰান্ধিব পাৰে। ঠিক সেইদৰে লিখাৰ ক্ষেত্ৰতো প্ৰথম যিখিনি প্ৰচেছ আছে, সেই প্ৰচেছবিলাক তেওঁ জানিব লাগিব। যেনে প্ৰথম যদি আমি চাওঁ, তেনেহ'লে ভাষা এটা যেতিয়া আনুষ্ঠানিকভাৱে শিকিবলৈ লওঁতে, আমাক আচলতে অনুষ্ঠানত যেতিয়া ভাষা এটা আমাক শিকোৱা হয়, প্ৰথমতে পঢ়িবলৈ শিকোৱা হয়, তাৰপিছত লিখিবলৈ শিকোৱা হয়। এলফাবেট কেইটা আমাক প্ৰথমতে শিকোৱা হয়, আৰু এলফাবেটৰ চিনাকি যেতিয়া হয়, আমাৰ বৰ্ণমালাখন আমাৰ যেতিয়া চিনাকি হয়, বৰ্ণমালাৰ চিনাকি হোৱাৰ পিছত লাহে লাহে আমি বৰ্ণমালাৰ আখৰবিলাক লিখিবলৈ শিকো। অসমীয়া ভাষাত আমি প্ৰথমতে কি শিকোৱা হয় আমাক স্কুলত, যে আমাক যিবিলাক সৰল বানানৰ শব্দ শিকোৱা হয়, কাৰণ প্ৰথমতে যুক্তাক্ষৰ শিকোৱা নহয়। গতিকে যুক্তাক্ষৰ যেতিয়া শিকোৱা নহয়, সৰল বানানবিলাক আমাক শিকোৱা হয়, যেনে কলম, গৰম, মৰম, খৰম, কল, ঘৰ, এই শব্দবিলাক শিকোৱা হয়। তাৰপিছত যেতিয়া আমাক যুক্ত ব্যঞ্জন ভালদৰে আমি শিকো, আয়ত্ত কৰো, তাৰ পাছতহে যুক্ত ব্যঞ্জন থকা শব্দবিলাক আমাক লিখিবলৈ দিয়া হয়। গতিকে এই যে স্তৰ আছে, মই এইটো কথা ক'বলৈ বিচাৰিছো, লেখনৰ ক্ষেত্ৰতো একো একোটা স্তৰ আছে, যে প্ৰথমতে আমি বৰ্ণমালা শিকিছো, বৰ্ণমালাৰ পিছত আমি সৰল বানান শিকিছো, সৰল বানান শিকাৰ পিছত আমি যুক্ত ব্যঞ্জন শিকিছো, আৰু যুক্ত ব্যঞ্জন শিকাৰ পিছতহে আমি যুক্ত ব্যঞ্জন থকা শব্দবিলাক শিকিছো। গতিকে এই যে স্তৰটো, আগৰ স্তৰটো নজনাকে পিছৰ স্তৰটো কেতিয়াও আচলতে শিকিব নোৱাৰি। গতিকে প্ৰথমতে যদি আমি বৰ্ণমালাখনেই নাজানো,
তেনেহলে আমি যুক্ত ব্যঞ্জন থকা শব্দবিলাক মাতিব বা পঢ়িব বা লিখিব নোৱাৰিম। গতিকে এইবিলাকৰ একো একোটা ষ্টেপ আছে, আৰু সেই ষ্টেপ অনুসৰিহে আমাৰ স্তৰ অনুসৰিহে শিকোৱা হয়। গতিকে আমাক প্ৰথমতে কি শিকোৱা হয় স্কুলত? প্ৰথমতে শব্দবিলাক শিকোৱা হয়। শব্দ শিকাৰ পিছত এটা দুটাকে শব্দ নাই শুনা মেম। বাইদেউ আপোনাৰ মাতটো নাই অহা। মেম নাই শুনা। মাতটো নাই শুনা। মেম আপোনাৰ মাতটো ভালকে শুনা নাই। নাই অহা মেম। বাইদেউ আপোনাৰ ফোনটোৰ ভলিউমটো কেনেবাকৈ কমি আছে নেকি? সেইটো বঢ়াই চাওকচোন।
অদিত অঁ বাইদেউ বাইদেউ যদি ভিডিঅ'টো অফ কৰিলে তেতিয়া হ'ব নেকি চাগে মোক কওঁ বাৰু ৰ'ব এবাৰ জইন কৰিলে কম সময়ৰ আকৌ মই কাৰণে ফোন কৰি দিলে বাইদেউ কাটি যাব যে মই আকৌ এতিয়া ফোন কৰি দিলে বাইদেউ কাটি যাব যে সেইকাৰণে আহিলে এবাৰ কৈ দিম অঁ আদিত্য আদিত্য মোৰ মাতটো শুনিছেনে বাইদেউ আপোনাৰ মাতটো নাই অহা, আপুনি ভিডিঅ'টো অফ কৰি পেলাই কৈ চাওকচোন, তেতিয়া কিজানি আহিব। এতিয়া এইবাৰ শুনিছো আপোনাৰ মাতটো, এইবাৰ শুনিছো বাইদেউ। ঠিক আছে, এতিয়া এতিয়া শুনা গৈছেনে? শুনিছো বাইদেউ, শুনিছো মেম। বাইদেউ নাই শুনা, শুনা নাই? আমি শুনিছো আদিত্য, আমি শুনি আছো। হয় নেকি? ঠিক আছে, মই আৰম্ভ কৰিছো। বাইদেউ আমি শুনা নাই আদিত্য, আমি শুনি আছো, তোমাৰ প্ৰবলেম হৈছে নেকি আদিত্য? চোৱাচোন, অঁ বাইদেউ আমি শুনিছো, শুনিছে ন? আপুনি আৰম্ভ কৰি দিয়ক ভিডিঅ'টো। অঁ অঁ বাইদেউ, ভিডিঅ'টো আপুনি অফ কৰি লওক। অ' ঠিক আছে। সেই যে লিখাৰ বাবে কিছুমান আৰ্হি থাকে, সেই লিখাৰ আৰ্হিবিলাক আমাক স্কুল পৰ্যায়তে শিকোৱা হৈছিলে। যেনে আমাক বন্ধু বান্ধৱী বা মা দেউতালৈ চিঠি লিখিবলৈ দিয়া হৈছিলে, বিদ্যালয়ৰ পৰা ছুটী বিচাৰি আবেদন দিয়া হৈছিলে, কৰিবলৈ দিয়া হৈছিলে, আৰু স্কুলত কিছুমান লিখিব দিয়া হৈছিলে। এই ৰচনাবিলাকৰ জৰিয়তে আচল কথা হ'ল আমাক ৰচনা কেনেকে লিখে সেইটো শিকোৱা হৈছিলে। গতিকে এই গোটেইবিলাকৰে একো একোটা আৰ্হি থাকে, যে চিঠিখন লিখোঁতে স্কুললৈ ছুটী বিচাৰি আবেদন কেনেকে কৰিব লাগিব, বা গৰু বিষয় ৰচনা এখন কেনেকে আৰম্ভ কৰিব লাগিব, শেষ কেনেকে কৰিব লাগিব, এইবিলাক একো একোটা আৰ্হি। আৰু সেই আৰ্হিবিলাক আমাক শিকোৱা এইবাবে হৈছিলে আমি যাতে সেই বিষয় সম্পৰ্কে লিখিব পাৰো। গতিকে এই কথাটো আমি যেতিয়া চাওঁ তেনেহলে দেখা পাম লেখনৰ কিছুমান স্তৰ আছে। অৰ্থাৎ আমি যেতিয়া লিখিবলৈ শিকো বা কোনো এটা বিষয়ে লিখো, সেই লেখনৰ কিছুমান স্তৰ আছে, সেই স্তৰবিলাক আয়ত্ত হলেহে এজনে লিখিব পাৰে। এই স্তৰবোৰ আমি আচলতে লিখাৰ সময়ত সদায় সন্মুখত ৰাখিব লাগিব। প্ৰথম স্তৰটো হৈছে আমি কি লিখিছো, সেইটো আমি চাব লাগিব। লিখাৰ আগতে আমি সচেতন হ'ব লাগিব আমি কি লিখিছো। আমি কাৰোবালৈ চিঠি লিখিছো, ৰচনা লিখিছো, আবেদন লিখিছো, নে সম্পাদকলৈ চিঠি লিখিছো, নে ব্যক্তিগত চিঠি লিখিছো, নে উপন্যাস লিখিছো, নে প্ৰবন্ধ লিখিছো, এই সকলোবিলাক আমি কি লিখিছো প্ৰথমতে সেইটো বিচাৰ কৰিব লাগিব। দ্বিতীয়তে আমি কালৈ লিখিছো, অৰ্থাৎ আমাৰ লেখাবিলাক কোনে পঢ়িব। আমি যদি চিঠি লিখিছো, চিঠিখন কালৈ লিখিছো, চিঠিখন যদি আমি আমি যদি ছুটী বিচাৰি প্ৰধান শিক্ষকলৈ আবেদন জনাইছো, তেনেহলে আমাৰ সেই চিঠিখন প্ৰধান শিক্ষকে পঢ়িব। গতিকে আমি কালৈ লিখিছো, কাৰ বাবে লিখিছো, সেই কথাখিনিও লক্ষ্য ৰাখিব লাগিব। তৃতীয়তে চাব লাগিব যে আমি আমাৰ ভাৱনা সঠিক ৰূপত প্ৰকাশ কৰিব পাৰিছো নে নাই, অৰ্থাৎ শব্দ নিৰ্বাচন কৰিব লাগিব। বক্তব্য আমাৰ যি কবলগীয়া আছে, সেই কবলগীয়া বিষয়টো সঠিকভাৱে উপস্থাপন কৰিব লাগিব। গতিকে এনেই বিষয়বোৰ সন্মুখত ৰাখিহে আমি আমাৰ মনৰ ভাৱ প্ৰকাশ কৰিব লাগিব। গতিকে এই তিনিটা স্তৰ আমি এটা লেখা যেতিয়া লিখিবলৈ লওঁ, এই কথাখিনি আমাৰ এই তিনিটা স্তৰ সন্মুখত ৰাখিব লাগিব। এতিয়া যেতিয়া আমি ৰাইটিং স্কিল বুলি কওঁ, লেখন কলা বুলি কওঁ, তেতিয়া আচলতে লেখন কলা বুলি ক'লে এজন মানুহে শব্দৰ মাজেৰে তেওঁৰ বিচাৰ, বোধ, জ্ঞান, ভাৱ আদি সঠিক ৰূপত প্ৰকাশ কৰাৰ যিটো দক্ষতা, সেই দক্ষতাকে বুজায়। লিখাত
নিজৰ ভাৱনাক স্পষ্টভাৱে প্ৰকাশ কৰাৰ দক্ষতা এজন ব্যক্তিৰ বহু সময়ত তেওঁৰ বৃত্তিগত হ'ব পাৰে, বৃত্তিগত মানে জীৱিকাগত হ'ব পাৰে, ব্যক্তিগত হ'ব পাৰে। ব্যক্তিগতভাৱেও যদি আমি কাৰোবালৈ কিবা এটা লিখিছো, তেওঁ যদি সঠিকভাৱে বুজি নাপায় তেনেহ'লে ভুল বুজাবুজিৰ সৃষ্টি হ'ব পাৰে। বা সামাজিক জীৱনতো আমাৰ, আমি যদি ৰাজহুৱা জীৱনতো কিবা লিখিব লগা হয় তেনেহ'লে কিন্তু আমি এই লেখন কলাটো বা দক্ষতা আয়ত্ত কৰাটো অতি প্ৰয়োজন। বাকী যিসকলে লেখা মেলাৰ জৰিয়তে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে সেইবোৰকতো লাগিবই, বাকী অন্যান্য সকলকো কিন্তু এই লেখন কলা আয়ত্ত কৰিব লাগিব। সুশৃংখলিত আৰু সুলিখিত তথ্য পাতি, বিষয় বা জ্ঞানেহে আচলতে পঢ়ুৱৈক সহজে আকৰ্ষিত কৰে আৰু সদায় উপকৃতও কৰে। গতিকে পাঠকক উপকৃত কৰিব লাগিলে যি আমি লিখিছো সেয়া অতি সুলিখিত হ'ব লাগিব, কাৰণ আমি মনৰ ভাৱ প্ৰকাশ কৰিলেইতো নহয়, আমি কাৰোবাৰ বাবে লিখিছো। গতিকে আমি মনৰ ভাৱ প্ৰকাশটো কৰোঁতে যাৰ বাবে আমি লিখিছো তেওঁ বুজি পাবও লাগিব, গতিকে সেই কথাখিনিও আমি সন্মুখত ৰাখিব লাগিব। লিখন ৰীতিৰ যিবিলাক কাৰিকৰী জ্ঞান আছে, বিষয় আৰু প্ৰসংগ, এই গোটেইবিলাক কথা, বিভিন্ন পৰিস্থিতি নিৰ্ধাৰক ভাষা যিটো আমি ৰেজিষ্টাৰ বুলি কওঁ সেইবিলাকো আয়ত্ত হ'ব লাগিব। বেলেগ বেলেগ বিষয়ে লিখিব লাগিলে সেই বিষয়ৰ জ্ঞান লাগিব। গতিকে এই সকলোবিলাক হৈছে লেখন কলাৰ এটা আৱশ্যকীয় অংগ। গতিকে এজন লেখকে যেতিয়া তেওঁ লিখিবলৈ লয়, এই লিখিবলৈ লওঁতে এনে কথাবিলাকৰ প্ৰতি সততে সচেতন হোৱাটো অতি প্ৰয়োজন। এতিয়া আমি কি ধৰণে এই লেখন কলা বিকাশ কৰিব পাৰোঁ? আমি সকলোৱে জানো যে মানুহৰ মগজু অন্য প্ৰাণীতকৈ উন্নত, কাৰণ মানুহে ভাবিব পাৰে আৰু সেই ভাৱনাক ভাষাৰে প্ৰকাশ কৰিব পাৰে। মানুহৰ বাহিৰে অন্য প্ৰাণীয়ে আচলতে ভাষা ক'ব নোৱাৰে, কিবা কিবি মাত মাতে, কিন্তু মানুহৰ যিটো সৃষ্টিশীল দক্ষতা আছে সেই সৃষ্টিশীল দক্ষতা অন্য প্ৰাণীৰ নাই। সেইকাৰণে আমি দুটা গৰুৱে বা তিনি চাৰিটা গৰুৱে লগ লাগি কথা পতা আমি কেতিয়াও দেখা নাই। আমি মানুহেহে সেইদৰে কথা পতা, সভা পতা দেখিছো, কাৰণ মানুহে কথা ক'ব পাৰে, ভাৱ বিনিময় কৰিব পাৰে আৰু মানুহ এটা সামাজিক প্ৰাণী, সেইধৰণে বাস কৰে। শিশু এটা যেতিয়া ডাঙৰ হৈ অহাৰ লগে লগে বস্তু জগতৰ বিভিন্ন বিষয়ৰ লগত পৰিচয় ঘটে আৰু সেই বিষয়বোৰ সম্পৰ্কে শিশুটোৰ ধাৰণা হয়। প্ৰথমতে শিশুটোৱে বুজি নাপায় তৰা কি, আকাশ কি, গছ কি, চৰাই কি, লাহে লাহে সেই বস্তুবিলাকৰ প্ৰতি ধাৰণা হয়। নিজৰ মনত চলি থকা বিভিন্ন কথা, বিভিন্ন সমস্যা, বিভিন্ন মতামত মানুহেও এইদৰে প্ৰকাশ কৰে। শিশুটো ডাঙৰ হোৱাৰ লগে লগে এই ভাৱবিলাক প্ৰকাশ কৰে। কিন্তু এই সকলোবোৰ কথা অৰ্থাৎ মানুহৰ ধাৰণা, চিন্তা, ভাৱ আদি সুশৃংখলিতভাৱে আৰু যুক্তিপূৰ্ণভাৱে উপস্থাপন কৰাটো কথা কোৱাৰ সমান সহজ নহয়। এগৰাকী লেখকৰ বাবেও আচলতে যিসকলে লেখাত মেলাৰ জৰিয়তে নিজৰ কলা বা সৃষ্টিশীল দক্ষতাক প্ৰকাশ কৰিব পাৰে তেওঁ বহু সময়ত আচলতে পাঠকক পৰিতৃপ্ত কৰিব পৰাকে বা সন্তুষ্ট কৰিব পৰাটো এক ধৰণৰ প্ৰত্যাহ্বান হৈ উঠে, এটা চেলেঞ্জ হৈ উঠে যে পাঠক ছেটিছফাই হ'বনে নহ'ব, পাঠকে বুজি পাবনে নাপাব, পাঠকে এইটো গ্ৰহণ কৰিবনে নকৰিব, এই কথাবিলাক এগৰাকী লেখকৰ মাজতো থাকে। আৰু সেইবাবে লেখক এগৰাকীয়ে বহু সময়ত বা আমি যিকোনো লেখাৰ কাৰণে এটা অনুশীলন কৰিব লগা হয়, এক্সাৰচাইজ এটা কৰিব লগা হয়। আনকি লেখক এগৰাকীয়ে শব্দ ভাণ্ডাৰ চহকী কৰিবলৈও বেলেগ বেলেগ ধৰণৰ লেখা পঢ়িবও লগা হয়, কাৰণ পঢ়িলেহে তেওঁ বেলেগ বেলেগ ধৰণৰ শব্দ জানিব, বেলেগ বেলেগ ধৰণে ভাষা ব্যৱহাৰ কৰাটো জানিব। তদুপৰি অকল শব্দ মানে আহৰণ কৰিলেই বা তেওঁ শব্দ ভাণ্ডাৰত চহকী হ'লেই নহ'ব, এইবিলাক কি ধৰণে ব্যৱহাৰ কৰা হয়
সেই ব্যৱহাৰ কৰা কথাটো জানিব লাগিব গতিকে এইটোকে আমি যিটো ব্যৱহাৰ কৰা কথাটো আছে যোগাযোগ দক্ষতা বুলি কোৱা হয় কমিউনিকেটিভ কম্পিটেন্স যে তাৰ কাৰ লগত কেনেকৈ যোগাযোগ কৰিছে কোনটো শব্দ ব্যৱহাৰ কৰিছে এই সকলোবিলাক কথা জানিব লাগিব গতিকে লেখন কলাৰ বিকাশৰ বাবে আমি একবোৰ কথাৰ ওপৰত গুৰুত্ব দিব লাগিব আমি সেই বিষয়বিলাক এতিয়া আলোচনা কৰিম যে কোনবিলাক কথাত গুৰুত্ব আমি দিয়া উচিত প্ৰথম কথা হৈছে আমি এটা ভাল বাক্য লিখিবলৈ শিকাটো অতি প্ৰয়োজন ভাল মানে এই কথাটো বুজোৱা হৈছে যে বাক্যটো গাঠনিক দিশৰ পৰা শুদ্ধ হ'ব লাগিব আৰু অৰ্থগত যোগ্যতা থাকিব লাগিব এতিয়া অৰ্থগত যোগ্যতা কথাটো এনেকুৱা ধৰণৰ মোৰ মৰমৰ ছাত্ৰীসকল শুনি আছানে তোমালোকে যেনে ধৰা এটা বাক্য গৰু এটা গছত উঠিছে এই বাক্যটো গাঠনিক দিশৰ পৰা শুদ্ধ গ্ৰামেটিকেল যদি আমি চাওঁ তেনেহলে ব্যাকৰণগতভাৱে বাক্যটো শুদ্ধ কিন্তু অৰ্থগত দিশৰ পৰা সাধাৰণতে শুদ্ধ নহয় কাৰণ গৰু কেতিয়াও গছত উঠিব নোৱাৰে অৱশ্যে আন এটা কথা মন কৰিব লাগিব যে কিবা বিশেষ ব্যঞ্জনাৰ্থত যদি গৰু গছত উঠিব পাৰে যদি বাক্যটো ব্যঞ্জনাৰ্থত ব্যৱহাৰ কৰা হৈছে কোনোবা বিশেষ মানুহক যদি গৰু বুলি কোৱা হৈছে আমি কেতিয়াবা কওঁ নহয় ঐ গৰু ক'ত যাওঁ গতিকে আমি কাৰোবাক কেতিয়াবা তেনেকে ধেমালিতে বা কেতিয়াবা কাৰোবাক বেছি অকণমান বুৰ্বক অৰ্থটো কেতিয়াবা গৰু বুলি ব্যৱহাৰ কৰা হয় গতিকে তেতিয়া যদি তেনেকে কাৰোবাক ব্যৱহাৰ কৰা হৈছে বা কিবা বিশেষ প্ৰসংগত ব্যৱহাৰ কৰা হৈছে তেতিয়া অৱশ্যে ভুল নহয় গতিকে আমি কোনটো কণ্টেক্সটত কোনটো প্ৰসংগত ব্যৱহাৰ কৰিছো সেই কথাখিনিও চাব লাগিব অৰ্থাৎ কেতিয়াবা বাক্যটো ব্যাকৰণগতভাৱে শুদ্ধ হ'ব পাৰে কিন্তু অৰ্থগতভাৱে শুদ্ধ নহ'ব পাৰে কিন্তু অৰ্থগতভাৱেও শুদ্ধ হ'ব পাৰে যদি তাক বিশেষ কণ্টেক্সত বিশেষ প্ৰসংগত ব্যৱহাৰ কৰা হৈছে গতিকে এই বাক্য গঠনৰ এই কথাবিলাক লক্ষ্য ৰাখিব লাগিব তদুপৰি আমি আমি অসমীয়া ভাষাৰ কথাই যিহেতু কৈ আহিছো অসমীয়া ভাষাত বাক্য যিমান দূৰ সম্ভৱ চুটি চুটি হলে ভাল চুটি চুটি বাক্যই একো একোটা কথা স্পষ্ট কৰি দিয়ে কিন্তু বাক্য চুটি হবই লাগিব এনে কোনো ধৰাবন্ধা নিয়মো নাই প্ৰয়োজন বিশেষে কেতিয়াবা বাক্য দীঘলো হ'ব পাৰে কিন্তু দীঘল বাক্য যেতিয়া লিখা যায় দীঘল বাক্য লিখি উঠি লেখকে পঢ়ি চাব লাগে যে বাক্যটোৱে সঠিক অৰ্থ প্ৰকাশ কৰিছেনে নাই লেখকে বাক্য এটাৰ জৰিয়তে যিটো বুজাব বিচাৰিছে সেয়া স্পষ্ট হৈছেনে নাই সেয়া পৰীক্ষা কৰা প্ৰয়োজন বিশেষকৈ দীঘল বাক্যৰ ক্ষেত্ৰত সদায় এইটো চাব লাগে বাক্যটো আমি সঠিকভাৱে প্ৰকাশ কৰিব কৰিছোনে নাই সাধাৰণতে এইখিনিতে এটা পাৰ্থক্য আছে যে ইংৰাজী ভাষাত সাধাৰণতে বহুত দীঘল বাক্য ব্যৱহাৰ কৰা হয় যে পিছৰ ফালে তাৰমানে গাঁঠি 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 দিয়াৰ দৰে ইংৰাজীত বাক্য ব্যৱহাৰ কৰা হয় অসমীয়াত কিন্তু সেইধৰণে বাক্য ব্যৱহাৰ কৰা নহয় অসমীয়াত খুব স্পষ্টকে মানে বা সাধাৰণতে যিমান দূৰ পাৰি অসমীয়াত চুটি বাক্য ব্যৱহাৰ কৰা হয় আৰু দীঘল বাক্য ব্যৱহাৰ কৰিলেও সেই কথাখিনি চোৱা চাব লাগে এবাৰ যে ঠিকে আছেনে নাই গাঁঠনিক দিশত ভুল হৈছে নেকি অৰ্থগতভাৱে ক'ৰবাত ভুল হৈছে নেকি বা যিটো বুজাব বিচৰা হৈছে সেইটো ঠিকমতে বুজোৱা হৈছে নে নাই সেই কথাখিনিও চোৱা প্ৰয়োজন তদুপৰি লেখকে পাঠকৰ মনোসংযোগ ধৰি ৰাখিবলৈ হলে লেখাৰ ক্ষেত্ৰত আন এটা কথা মন কৰিবলগীয়া হয় যে স্থান বিশেষে কথোপকথন ৰীতি ব্যৱহাৰ কৰিব পাৰে বিশেষকৈ আমি সেইটো উপন্যাসৰ ক্ষেত্ৰত গল্পৰ ক্ষেত্ৰত দেখা পাওঁ যে তেওঁবিলাকে বৰ্ণনাৰ মাজতে মাজে মাজে কথোপকথন ৰীতি ব্যৱহাৰ কৰে কাৰণ যেতিয়া বাক্যবিলাক একে ৰাগীৰ হয় একেধৰণৰ হয় একেধৰণৰ বাক্য বাৰে বাৰে ব্যৱহাৰ কৰিলে পঢ়ুৱৈ কেতিয়াবা আমনি লাগে গতিকে বৈচিত্ৰপূৰ্ণহীনতা ভংগ কৰি বাক্যৰ ধৰণ সলাই দিয়া প্ৰয়োজন
সব একে একে টাইপৰ একে একে ধৰণৰ বাক্য হলে কৰ্তা কৰ্ম ক্ৰিয়া সেই ধৰণেই হৈ আছে কত বাক্যত, তাৰমানে তেতিয়া অলপ সময় পঢ়াৰ পিছত হয়তো পঢ়ুৱৈ বিৰক্ত হ'ব পাৰে আৰু তেতিয়া বাক্যৰ ধৰণটো সলাই দিয়াৰ প্ৰয়োজন হৈ থাকে। তদুপৰি কেতিয়াবা একেটা শব্দ যদি বাৰে বাৰে ব্যৱহাৰ কৰিব লগা হয় তেতিয়া সেই শব্দ ব্যৱহাৰ নকৰি তাৰ সমাৰ্থক অন্য শব্দ ল'ব পাৰি। আকৌ একেটা বিশিষ্ট শব্দ বাৰে বাৰে ব্যৱহাৰ নকৰি মাজে মাজে সৰ্বনাম শব্দ ব্যৱহাৰ কৰিব পাৰি। যেনে মই এটা উদাহৰণ দিবলৈ বিচাৰিছো, তিনিটা বাক্য, ৰাধা এজনী ভাল ছোৱালী, ৰাধাই সদায় নৈৰ পৰা পানী আনে, ৰাধাৰ তিনিটা কলহ আছে। ইয়াৰে প্ৰথম বাক্যটোত থকা ৰাধা নামটো আমি পিছলৈ ব্যৱহাৰ নকৰিব পাৰো। যেনে ৰাধা এগৰাকী ভাল ছোৱালী, পিছৰ বাক্যটোত আমি ৰাধাৰ সলনি তাই ব্যৱহাৰ কৰিব পাৰো, যে তাই সদায় নৈৰ পৰা পানী আনে। আৰু তাৰ পিছৰটো আমি ৰাধাৰ তিনিটা কলহ আছে, তেতিয়া আমি তাৰ তিনিটা কলহ আছে এইদৰেও ব্যৱহাৰ কৰিব পাৰো। কাৰণ একেটা শব্দ বাৰে বাৰে ব্যৱহাৰ কৰি থাকিলে আচলতে এক ধৰণৰ এটা একেৰাগী হৈ যায় বা শুনিবলৈ খুব শুৱলা নহয়, পঢ়িবলৈ শুৱলা নহয়, তেতিয়া আমি তাৰ ঠাইত সৰ্বনাম ব্যৱহাৰ কৰিব পাৰো। বা কেতিয়াবা অন্য শব্দৰ ক্ষেত্ৰত আমি তাৰ যদি সমাৰ্থক শব্দ আছে সেই সমাৰ্থক শব্দ ব্যৱহাৰ কৰিব পাৰো। তদুপৰি এখন ৰচনা বা এটা বিষয়ৰ অন্তৰ্গত খণ্ড খণ্ড বিষয়বোৰ সুকীয়াকৈ লিখাৰ বাবে পেৰেগ্ৰাফ কিছুমান বা অনুচ্ছেদৰ ব্যৱহাৰ কৰিব লাগে। আমি যদি কতো অলপ গেপ নিদিয়াকৈ লিখিয়ে যাওঁ তেনেহ'লে কি হ'ব, বহু সময়ত পাঠক বিৰক্ত হ'ব। মই আগতেই কৈছো লেখাৰ ক্ষেত্ৰত সদায় পাঠকে বুজি পাইছেনে পোৱা নাই, পাঠকে পঢ়ি ভাল পাইছেনে পোৱা নাই, সেই কথাখিনি কিন্তু লক্ষ্য কৰা প্ৰয়োজন। গতিকে আমি কিছুমান পেৰেগ্ৰাফত ভাগ কৰি ল'ব লাগে। পেৰেগ্ৰাফত সামগ্ৰিক বিষয়টো সামৰি ল'লে পাঠকৰ বাবে এহাতে বুজাত সুবিধা হ'ব আৰু আচলতে পাঠকে সহজে বুজিও পায় আৰু সহজে গ্ৰহণো কৰে। তদুপৰি কেতিয়াবা এই পেৰেগ্ৰাফবিলাকক আমি কেতবোৰ সৰু সৰু শীৰ্ষকতো ভাগ কৰিব পাৰোঁ। যেনে আমি অসমৰ ফুল সম্পৰ্কে যদি এখন ৰচনা লিখোঁ তেনেহ'লে অসমৰ ফুলটো বেলেগ বেলেগ আছে, যেনে তগৰ ফুল আছে, কপৌ ফুল, নাহৰ ফুল, গুটিমালি, জাই, জ্যোতি, এই সকলোবিলাক যেতিয়া আমি লিখিব পাৰোঁ তেনেহ'লে এটা এটা শীৰ্ষক আমি লিখি যাব পাৰোঁ। যেনে তগৰ ফুল, আমি অসমৰ ফুল লিখিছোঁ ৰচনাখন, তগৰ ফুল, চম্পা ফুল, জাই ফুল, জ্যোতি, এইধৰণেকে আমি তাৰমানে এটা এটা ভাগ কৰিও লিখিব পাৰোঁ। এই ভাগবিলাক একোটা একোটা পেৰেগ্ৰাফো হ'ব পাৰে বা এটা এটা আমি শীৰ্ষক নাম দিও ল'ব পাৰো। কিন্তু পেৰেগ্ৰাফ লিখোঁতে আমি এটা কথা চাব লাগিব যে এটা পেৰেগ্ৰাফৰ পৰা আন এটা পেৰেগ্ৰাফলৈ যাওঁতে লেখক সচেতন হ'ব লাগিব। কাৰণ এই যিটো সঞ্চৰণ বা ট্ৰেঞ্জিশ্যন সেইটো যদি কিবা কাৰণত খাপচৰা হৈ যায় তেতিয়াহ'লে লেখাটো শুৱলা নহ'ব। সেইদৰে এটা বাক্যৰ পৰা আন এটা বাক্যলৈ গতি কৰোঁতেও হ'ব লাগিব মসৃণ আৰু সাৱলীল। আগৰ বাক্যটোৰ লগত পিছৰ বাক্যটোৰ যদি মিল নাথাকে বা কেতিয়াবা যদি জঁপিয়াই যোৱা হয় যে আগতে কিবা এটা বেলেগ কথা কৈ আছিল হঠাতে আকৌ বেলেগ এটা কথা আৰম্ভ কৰিলে তেতিয়া কি হ'ব, পাঠকৰ বাবে বিষয়বস্তু সহজ বোধগম্য নহ'ব। গতিকে এই কথাবিলাক আমি লক্ষ্য ৰাখিব লাগিব। ঠিক সেইদৰে উক্তি ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত বা বিভিন্ন যতিচিহ্ন ব্যৱহাৰৰ ক্ষেত্ৰত, বানানৰ শুদ্ধ অশুদ্ধৰ ক্ষেত্ৰত শব্দৰ উপযুক্ত ব্যৱহাৰৰ প্ৰতিও লেখক সচেতন হ'ব লাগিব। এই কথাখিনি মই অলপ পিছত আকৌ ব্যাখ্যা কৰি দিম। কিন্তু আটাইতকৈ ডাঙৰ কথা যে কোনো বিষয় এটা যেতিয়া লিখিবলৈ লোৱা হয় সেই বিষয়ৰ আধা দুখৰীয়া জ্ঞানেৰে লেখা এটা লিখা উচিত নহয়। বিশেষকৈ যেতিয়া এটা প্ৰবন্ধ বা কোনো বিষয়ৰ ৰচনা এখন লিখা হয় তেতিয়া কিন্তু সেই বিষয়ে সম্পূৰ্ণ অধ্যয়ন কৰিব লাগে, বিষয়টো খৰচী মাৰি অধ্যয়ন কৰিব লাগে, তথ্য আহৰণ কৰিব লাগে আৰু তাৰ পাছতহে লিখিবলৈ লোৱা উচিত। নহ'লে লেখাটো হয়তো একদেশদৰ্শী বা বিক্ষিপ্ত হৈ পৰিব পাৰে। গতিকে অলপ জ্ঞানেৰে নহয় আমি যিটো বিষয় লিখিবলৈ যাওঁ সেই বিষয়টো সম্পৰ্কে
আমি খৰচি মাৰি পঢ়িব লাগিব, কাৰণ পঢ়া আৰু লিখা কিন্তু এটা এটাৰ লগত সম্পৰ্কিত। মই ক্ৰিয়েটিভ ৰাইটিঙৰ কথা যদিও আমি চাওঁ, তেনেহলে তেতিয়াও আমাৰ অভিজ্ঞতাবিলাক বৰ্ণনাৰ ক্ষেত্ৰত আমি কিছু পঢ়িবই লাগিব। কিন্তু তাতকৈ কথাটো হৈছে, আমি যেতিয়া প্ৰবন্ধ লিখোঁ, ৰচনা লিখোঁ, কোনো এটা সমালোচনা লিখোঁ, এইবিলাকৰ ক্ষেত্ৰত আকৌ অধিক পৰিমাণে পঢ়িব লগা হয়। তদুপৰি মই আন এটা কথাই উল্লেখ কৰিছোঁ যে কাৰ বাবে লিখিছোঁ, অৰ্থাৎ লক্ষ্য পাঠক কেনেধৰণৰ হ'ব সেই কথাটো অতি গুৰুত্বপূৰ্ণ। অৰ্থাৎ লেখাটো উমৈহতীয়াভাৱে সকলো শ্ৰেণীৰ বাবে নে বিশেষ শ্ৰেণীৰ পাঠকৰ বাবে, সেই কথাও লেখন কলা মন কৰিবলগীয়া বিষয়। যেনে আমি বয়সত ডাঙৰৰ বাবে লিখা ৰচনা এখন শিশুৰ বাবে উপযুক্ত নহবও পাৰে। পাঠক শ্ৰেণীটো যদি শিশু হয়, অৰ্থাৎ আমি যদি শিশুৰ বাবে লিখোঁ, তেনেহলে শব্দ প্ৰয়োগত আমি কিছু সাৱধান হোৱা ভাল, বা ৰচনাৰ যিটো ষ্টাইল বা শৈলী সেইটো তেতিয়া অকণ বেলেগ হ'ব, কাৰণ আমি শিশুক আকৰ্ষণ কৰিব লাগিব, তেওঁলোকে পঢ়ি ভাল পাব লাগিব, গতিকে তেওঁলোকে বুজি পোৱাকে আমি শব্দ প্ৰয়োগ কৰিব লাগিব, বাক্য প্ৰয়োগ কৰিব লাগিব। ঠিক সেইদৰে উচ্চ শিক্ষিতৰ বাবে যেতিয়া ৰচনা কৰা গৱেষণামূলক লেখা এটা, সেইটো কিন্তু বহু সময়ত সাধাৰণ পাঠকৰ বাবে নহবও পাৰে। আকৌ সেইদৰে বিজ্ঞানৰ বিষয় এটা, বিজ্ঞানৰ উচ্চ শিক্ষাৰ লগত জড়িত বিষয় এটা কেনবোৰ সাধাৰণ মানুহক বুজাবলৈ হলে তাৰ যিবিলাক পাৰিভাষিক শব্দ বা কাৰিকৰী শব্দ, সেইবিলাক বুজাওঁতে লেখক সচেতন হ'ব লাগিব। যেনে এজন কলা বিষয়ৰ ছাত্ৰ ছাত্ৰীক যদি বিজ্ঞানৰ এটা একেবাৰে মানে খুব টান বিষয় এটা, টান মানে মই এইবাবেই কৈছো যে বিজ্ঞানৰ কোনোবা এটা খুব টেকনিকেল কথা, কাৰিকৰী কথা থকা বিষয় এটা বিষয়ে এখন ৰচনা পঢ়িবলৈ দিয়া হয়, তেনেহলে তাৰ সেই কাৰিকৰী যিবিলাক শব্দ আছে, সেই শব্দবিলাকৰ অৰ্থবিলাক ভাঙি দিব লাগিব বা বুজাই দিব লাগিব, তেতিয়াহে হয়তো কলা বিষয়ৰ ছাত্ৰ ছাত্ৰীয়ে সেই কথাটো বুজি পাব। একেই কথা কিন্তু বিজ্ঞানৰ ছাত্ৰৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব। বিজ্ঞানৰ ছাত্ৰকো আমি যদি কলা বিষয়ৰ টেকনিকেল টাৰ্ম কিছুমান বুজাব লগা হয়, তেনেহলে সেইবিলাকৰ উপযুক্ত ব্যাখ্যা সহকাৰে আৰু যিমান দূৰ সম্ভৱ সহজভাৱে বুজাব পাৰিব লাগিব। গতিকে পাঠকটো কোনটো শ্ৰেণী, কোনে পঢ়িব, সেই কথাটোও কিন্তু খুব গুৰুত্বপূৰ্ণ বিষয়। আন এক খুব ইম্পৰ্টেণ্ট কথা হৈছে এটা, সেইটো হৈছে কোনো জনগোষ্ঠী, জাতি, ধৰ্ম, লিংগ আদিক আঘাত কৰা শব্দ বা বাক্য যাতে ব্যৱহাৰ কৰা নহয় সেইটোৰ প্ৰতিও লক্ষ্য ৰখা উচিত। যে আমি যি লিখিছো সেই লিখাৰ দ্বাৰা যাতে আমি কাকো কেতিয়াও আঘাত নকৰোঁ, কাৰণ আমি আমি সভ্য হিচাপে কেতিয়া নিজকে চিনাকি দিম, যেতিয়া আমি কেতিয়াও আমি সচেতনভাৱে কেতিয়াও কাকো যেতিয়া আঘাত নিদিওঁ, তেতিয়াহে আমি নিজকে সভ্য বুলি বা শিক্ষিত বুলি ক'ব পাৰিম। গতিকে আমি যাতে কাকো কেতিয়াও আঘাত নিদিওঁ, কোনো জাতি, কোনো জনগোষ্ঠী, কোনো বিশেষ লিংগৰ, কোনো ধৰ্মৰ কাকো যাতে আঘাত নকৰোঁ, সেইটোৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব। যে আমি সমালোচনা কৰিব পাৰোঁ কাৰোবাক কিবা বিশেষ কথাত, কিন্তু কেতিয়াও আমি এটা গ্ৰুপ হিচাপে বা কাৰোবাক বিশেষভাৱে সেইটো লৈ পেলাই আমি কেতিয়াও আঘাত কৰিব আচলতে কৰাটো উচিত নহয়, আৰু সেইটোৰ প্ৰতি সদায় লক্ষ্য দিয়া উচিত। এতিয়া মই এইখিনিতে ক'বলৈ বিচাৰোঁ যে কেতিয়াবা ভাষাত তেনেকুৱা কিছুমান শব্দ বা বাক্য থাকে। আচলতে ভাষাত এইবাবেই থাকে যে সমাজত আছিল, আগতে আছিল, থকাৰ কাৰণে হয়তো সেইটো ভাষাটো আছে। যেনে কিছুমান প্ৰবচন আছে যিবোৰ আচলতে নিৰপেক্ষ নহয়, যেনে বিশেষ জনগোষ্ঠী, সম্প্ৰদায়, জীৱিকা, ধৰ্ম, লিংগক উপলক্ষ কৰি ব্যৱহাৰ কৰা শব্দ কিছুমান থাকিব পাৰে ভাষাটোত, ফকৰা যোজনা থাকিব পাৰে, প্ৰবচন আদি থাকিব পাৰে, এইবিলাক কিন্তু পৰিহাৰ কৰা উচিত। যেনে মহিলাৰ ক্ষেত্ৰত ব্যৱহাৰ হোৱা এটা, মই তেনেকুৱা প্ৰবচন এটা ক'বলৈ বিচাৰিছো, সেইটো হৈছে হাজাৰ হওক লাও পাতৰ দল। এইটো যে প্ৰবাদ বা প্ৰবচন হিচাপে ব্যৱহাৰ কৰা হয়, এইটো মহিলাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। যেনে মহিলা মানে যিমানেই বিখ্যাত, যিমানেই মানে ডাঙৰ নহওক, তেওঁ সদায়
পুৰুষৰ তলতীয়া এই ধাৰণাটো বুজাবলৈহে এই প্ৰবচনটো ব্যৱহাৰ কৰা হৈছিল। এতিয়া মহিলা যিমানে শক্তিশালী নহওক তথাপি পুৰুষৰ তলতীয়া এই ধাৰণাটো ব্যৱহাৰ কৰা হৈছিল যদিও আগতে ব্যৱহাৰ কৰা হৈছিল, গতিকে আমি এতিয়াও ব্যৱহাৰ কৰিম সেইটো কিন্তু উচিত নহয়। এইবাবেই উচিত নহয় যে শিক্ষা বিস্তাৰৰ যুগত আমি সকলো কথা ব্যৱহাৰ কৰিব নোৱাৰো বা কৰাটো উচিত নহয়, কাৰণ এইটো মহিলাক আঘাত কৰা বা মহিলাৰ মানসিকতাত মহিলাৰ সন্মানত আঘাত কৰা এটা প্ৰবচন। গতিকে তেনেকুৱা যদি কিবা অন্য প্ৰবচনো আছে যিয়ে হয়তো মহিলাকেই হওক বা অন্য কোনোবা তৃতীয় লিংগৰ প্ৰাণীকেই হওক বা কোনোবা বিশেষ ধৰ্ম কোনোবা বিশেষ সম্প্ৰদায় আঘাত কৰা আছে, এইবিলাক আমি ব্যৱহাৰ কৰা উচিত নহয়। ঠিক সেইদৰে আমি যিবিলাক অশ্লীল শব্দ বুলি কওঁ, অসাংবিধানিক শব্দ বুলি কওঁ, সেইবিলাকো কিন্তু ব্যৱহাৰ কৰা লিখাৰ ক্ষেত্ৰত উচিত নহয়। তদুপৰি লেখা এটাত আচলতে আদিৰ পৰা অন্তলৈ এটা এক সূত্ৰতা থকা বাঞ্ছনীয়, অৰ্থাৎ আমি কি লিখিবলৈ গৈছো প্ৰথমৰ পৰা শেষলৈকে এটা মানে গাঁঠি থোৱাৰ দৰে, ফুলৰ মালাডাল গাঁঠি থোৱাৰ দৰে পেৰেগ্ৰাফবিলাকো তেনেকে গাঁঠি থোৱা থাকে আৰু গোটেইটো সূতাডালে যিধৰণে টানি থাকে ঠিক সেইদৰে এটা লেখাত এখন ৰচনাত বা এটা প্ৰবন্ধত সেই এক সূত্ৰতাটো থকাটো বাঞ্ছনীয়। নহলে খেলি মেলি ভাৱ এটাই পাঠকৰ মনত বিভ্ৰান্তিৰ কিছুমান সৃষ্টি কৰিব আৰু সেইবাবেই এই এক সূত্ৰতাটো ৰক্ষা কৰা প্ৰয়োজন। তদুপৰি বিষয়টো সম্পৰ্কে এটা সুস্পষ্ট ধাৰণা দিবলৈ হলে তাক এটা প্ৰকাশৰ কাৰণে এটা সুপৰিকল্পনাও থকাৰ প্ৰয়োজন। এতিয়া আমি এই বিষয়বিলাক সন্মুখত ৰাখিব লাগিব, কিন্তু এতিয়া এটা আমি লেখাৰ বাবে আমি কি ধৰণৰ পদক্ষেপ ল'ম সেই প্ৰশ্নটো আহে যে আমি এইখিনি কথা সন্মুখত ৰাখিলো লেখা এটাৰ সন্মুখত, কিন্তু কেনেকে আমি এটা এটা ষ্টেপকৈ আগবাঢ়িম। নিঃসন্দেহে এই কথাবিলাক মই প্ৰথমতেই কৈছো যে মই সাধাৰণভাৱে লেখন কলাৰ কথা কৈছো, হয়তো চুটি গল্প লেখাৰ কাৰণে তাৰ ৰূপটো অকণ বেলেগ হ'ব ষ্টেপবিলাক, বা উপন্যাস লেখাৰ কাৰণে তাৰ ষ্টেপটো বেলেগ হ'ব। মই মোৰ এই বিষয়টোত মই মাত্ৰ যে সাধাৰণভাৱে আমি লেখা এটা লিখিবলৈ হ'লে কোনবিলাক কথা সন্মুখত ৰাখিব লাগিব বা কোনবিলাক পদক্ষেপ হাতত ল'ব লাগিব এই কথাখিনিহে ক'বলৈ বিচাৰিছো। ইতিমধ্যে আমি এটা কথা বুজি পাইছো বা আমি ইতিমধ্যে উল্লেখ কৰি আহিছো যে ভাষা এটাৰ শব্দজ্ঞান বা বাক্যজ্ঞান থাকিলেই বা কেৱল লিখিব জানিলেই কোনোবাই আখৰ কেইটা জানে তেতিয়াই এজন মানুহে যিকোনো বিষয়ৰ লেখা এটা লিখি দিব নোৱাৰে, আনকি এখন আবেদন পত্ৰও লিখি দিব নোৱাৰে যে তাত কি লিখিব লাগিব সেইটো কথা তেওঁতো লিখিব জানে। খুব ভাল অসমীয়াই লিখে, তেওঁ বাক্য তেওঁৰ শুদ্ধ হয়, বানানো তেওঁৰ শুদ্ধ হয়, শব্দও জানে, কিন্তু তেওঁ যদি এই গোটেই কথাখিনি লেখাৰ যিটো আৰ্হি সেই আৰ্হিটো নাজানে বা তেওঁ উপযুক্তভাৱে কি ধৰণে উপস্থাপন কৰিব লাগে সেইটো নাজানে তেতিয়াহ'লে হয়তো তেওঁ লিখিব নোৱাৰিব পাৰে। সেই লেখা এটা লিখাৰ বাবে কিছুমান নিয়ম আছে আৰু কিছুমান আৰ্হি আছে। এই নিয়ম আৰু আৰ্হি অনুসৰণ কৰিলেহে আমি লেখা এটা সঠিকভাৱে লিখি উলিয়াব পাৰোঁ। এই নিয়ম বা আৰ্হি হৈছে লেখন কলা বিকাশৰ একো একোটা স্তৰ বা পদক্ষেপ। আমি এই পদক্ষেপবিলাক কেনেধৰণৰ হ'ব পাৰে আমি এতিয়া এই পদক্ষেপ সম্পৰ্কে অকণমান আলোচনা কৰিম। প্ৰথম কথা হৈছে বিষয় নিৰ্বাচন, যে লেখা এটা লিখিবলৈ লোৱাৰ আগতে প্ৰথমতে বিষয় নিৰ্বাচন কৰি ল'ব লাগিব যে আমি কি বিষয়ে লিখিম, কোনটো বিষয়ে লিখিম, আমাৰ লেখাৰ পৰিসৰ কি হ'ব। ইয়াৰ বাবে তেওঁ এটা শীৰ্ষক দি ল'ব পাৰে, যিটো আমি হেডিং বুলি কওঁ, যে কোনো এটা বিষয়ে তেওঁ এটা প্ৰবন্ধ লিখিব সেই প্ৰবন্ধটোৰ এটা শীৰ্ষক থাকিব লাগিব। গতিকে প্ৰথম হৈছে বিষয় নিৰ্বাচন, আৰু বিষয় নিৰ্বাচনৰ পিছতে কি কৰিব লেখকগৰাকীয়ে, তথ্য সংগ্ৰহ আৰু সেই বিষয়টোৰ জ্ঞান আহৰণ কৰিব। বিষয় নিৰ্বাচনৰ পিছত যি বিষয়ে লিখিবলৈ লৈছে সেই বিষয় সম্পৰ্কে খুটি নাটি মাৰি জানি লোৱা ভাল। প্ৰথমতে সেই বিষয় সম্পৰ্কে যদি ইতিপূৰ্বে কিবা লেখা আছে
তেনে হলে হেয়া অধ্যয়ন কৰি লব লাগিব তদুপৰি বিষয় প্ৰসংগত তথ্য আহৰণ কৰিব লাগিব তাৰ বাবে সেই বিষয় সম্পৰ্কে জনা ব্যক্তিৰ পৰা তথ্য সংগ্ৰহ কৰাও প্ৰয়োজন এই তথ্য সংগ্ৰহ কৰাৰ ক্ষেত্ৰত দুই ধৰণৰ কথা এটা হ'ব পাৰে এটা হৈছে আমি কেতিয়াবা বিষয় অনুসৰি ফিল্ডলৈ যাব লগা হ'ব পাৰে ক্ষেত্ৰলৈ যাব লগা হ'ব পাৰে অৰ্থাৎ ক্ষেত্ৰ অধ্যয়ন মানুহক সুধি সুধিও কিছুমান কথা আমি তথ্য আহৰণ কৰিব লগা হ'ব পাৰে আৰু কেতিয়াবা আমি পুথিভঁৰাল অধ্যয়ন অৰ্থাৎ পুথিভঁৰালত গৈ কিতাপ পত্ৰ পঢ়ি শুনিও আমি তথ্য আহৰণ কৰিব পাৰোঁ উদাহৰণস্বৰূপে মই ক'বলৈ বিচাৰিছো যদি আমি লক্ষ্মীনাথ বেজবৰুৱাৰ বিষয়ে এটা লেখা বা এটা ৰচনা লিখিবলৈ লোৱা হয় তেতিয়া আমি কেনেকে আগবাঢ়িব লাগিব যে লক্ষ্মীনাথ বেজবৰুৱা সম্পৰ্কে আগতে কোনে কি লিখি গৈছে সেই বিষয়ে অধ্যয়ন কৰিব লাগিব লক্ষ্মীনাথ বেজবৰুৱা সম্পৰ্কে লিখিবলৈ গ'লে লক্ষ্মীনাথ বেজবৰুৱা সম্পৰ্কেনো আগতে কোনে কি লিখিছে কিবা কিতাপ আছে নেকি সেইটো বিষয়ে আমি বিচাৰ কৰিব লাগিব আকৌ লক্ষ্মীনাথ বেজবৰুৱাক আমি কি হিচাপে জানো এগৰাকী সাহিত্যিক হিচাপে গতিকে যিহেতু এগৰাকী সাহিত্যিক হিচাপে আমি জানো বা সাহিত্যিক হিচাপে আমি তেওঁক উপস্থাপন কৰিম গতিকে তেওঁ কি কি সাহিত্য ৰচনা কৰিছে সেইটো সম্পৰ্কেও আমি জানিব লাগিব অৰ্থাৎ তেওঁ কি কি সাহিত্য ৰচনা কৰিছে তেওঁৰ সাহিত্যও পঢ়িব লাগিব তাৰমানে দুই ধৰণৰ আমি জ্ঞান আহৰণ কৰিব লাগিব এইটো ক্ষেত্ৰত এটা হৈছে তেওঁ নিজে কি লিখিছে যিহেতু তেওঁ সাহিত্যিক আৰু তেওঁৰ বিষয়ে অন্যে কি অন্য কি লিখি থৈ গৈছে আৰু কেতিয়াবা কি হয় যদি যাৰ বিষয়ে লিখিছো তেওঁ যদি সাহিত্যিক নহয় অন্য হয় তেওঁ যদি কোনোবা এগৰাকী সমাজকৰ্মী হয় তেনেহলে সমাজকৰ্মী হলে আমি তেওঁৰ বিষয়ে কোনো লিখা কিতাপ নাপাবও পাৰো তেতিয়া সেই সম্পৰ্কে আমি মানুহক সুধি পুচি তথ্য আহৰণ কৰিব লাগিব বা কেতিয়াবা বিষয়টোৱে এনেকুৱা হ'ব পাৰে যে সেইটো বিষয়ত মানুহে নাজানে গতিকে নাজানে বা কোনো লিখা নাই তেতিয়া কিন্তু আমি তথ্য আহৰণ কৰিব লাগিব যেনে আমি যদি গোলাঘাট সম্পৰ্কে এতিয়া গোলাঘাটত কি ধৰণে কেতিয়াৰ পৰা বিহু চলিছিল বিহু উৎসৱ চলিছিল বা গোলাঘাটৰ থিয়েটাৰ সম্পৰ্কে আমি আলোচনা কৰোঁ যে গোলাঘাটত কি ধৰণে এম এছ আৰ গ্ৰুপ বিলাক গঢ় লৈ উঠিছিল তেতিয়া কি কৰিব লাগে যে আমি সকলো কিতাপত নাপাবও পাৰোঁ তেতিয়া হয়তো গোলাঘাটৰ কিছু পুৰণি মানুহৰ ওচৰলৈ আমি যাব লগা হ'ব পাৰে সেই পুৰণি মানুহবিলাকক আমি সুধি পুচি আমি তথ্য আহৰণ কৰিব লগা হ'ব পাৰে গতিকে এই দুই ধৰণে আমি তেতিয়া আকৌ সংগ্ৰহ কৰিব লাগিব যে আমি ফিল্ডলৈ যাব লাগিব ফিল্ডলৈ গৈ সেই বা আমি যদি গোলাঘাটৰ বিভিন্ন গছ গছনি সম্পৰ্কে এটা জৰীপ কৰোঁ গোলাঘাটত জিলাত মানে থকা গছ গছনি তেতিয়া সেই গছ গছনিবিলাক বিচাৰ খচাৰ কৰিবলৈ কি কিনো গছ হয় কিতাপ পত্ৰৰ সহায় লোৱাৰ উপৰিও আমি মানুহক সুধিব লাগিব নিজে ঠাইবিলাক ঘূৰি ফুৰিব লাগিব আৰু সেই ঠাইবিলাকত কেনে কেনে গছ আছে গছ গছনি আছে সেই বিষয়ে আমি তথ্য আহৰণ কৰিব লাগিব গতিকে এই ধৰণে আচলতে তথ্য সংগ্ৰহ কৰা হয় বা তথ্য আহৰণ কৰা হয় কিতাপ পত্ৰ পঢ়াৰ পৰা বা অন্য তথ্যবিলাক তথ্যদাতা বা যি মানুহক সুধি পুচিও ল'ব লাগিব গতিকে কিতাপ পত্ৰ অধ্যয়নৰ জৰিয়তে আৰু তথ্যদাতাৰ পৰা তথ্য আহৰণৰ জৰিয়তে আমি তথ্যবিলাক সংগ্ৰহ কৰিব লাগিব তাৰপিছত হৈছে যে আমি যিবিলাক তথ্য সংগ্ৰহ কৰিলো যিটো বিষয়ৰ সেই বিষয়টো আমি কি ধৰণে এটা সুসংগঠন এটা সুশৃংখলিত ৰূপলৈ আনিব পাৰোঁ ইতিমধ্যে সংগ্ৰহ কৰা সকলো তথ্যই সুনিৰ্দিষ্ট লেখাটোত ব্যৱহাৰ নহ'বও পাৰে আমি যিমানখিনি তথ্য পালো যিমানখিনি কিতাপ পত্ৰ গোটালো সকলোবিলাকে হয়তো আমাৰ ব্যৱহাৰ নহ'বও পাৰে গতিকে লেখাটোত আমি কোনবোৰ বিষয়ত অধিক গুৰুত্ব দিম বা হাইলাইট কৰিম সেইটোৰ ওপৰতে সংগ্ৰহ কৰা তথ্যবোৰৰ ব্যৱহাৰ নিৰ্ভৰ কৰিব কিন্তু এইখিনিতে মই কওঁ বহু সময়ত কেতিয়াও জ্ঞান বস্তুটো এনেকুৱা সি কেতিয়াও অথলে নাযায় গতিকে আমি যদি আমি যিটো বিষয়ে লিখিম সেই বিষয়ে সকলো খুটি নাতি মাৰি আমি ঠিকেই পঢ়িম সেই সকলোবিলাক কিন্তু আমাৰ লেখাটোত ব্যৱহাৰ নহ'বও পাৰে নহ'লেও আমি যিবিলাক
জ্ঞান আহরণ কৰিলো সেই জ্ঞানে কিন্তু পিছৰ পৰ্যায়ত বিভিন্ন ক্ষেত্ৰত আমাক সহায় কৰে। কোনো জ্ঞান আচলতে অথলে নাযায়গৈ। সেইবাবে যিমান পাৰি সিমান তথ্য সংগ্ৰহ কৰিব লাগে বা যিমান পাৰি সেইটো বিষয়ত জ্ঞান আহৰণ কৰিব লাগে। এতিয়া কোনবোৰ তথ্য কেনেদৰে ব্যৱহাৰ কৰিব আমি কৰিম তাৰ কাৰণে এটা পৰিকল্পনা লাগিব। নিৰ্দিষ্ট কৰা বিষয়টোৰ আৰম্ভণি কিদৰে কৰিম, মূল বিষয়ে লেখাটোৰ মাজত কিদৰে আমি সন্মুখলৈ আনিম, এই পৰিকল্পনাৰেহে লেখক আগবাঢ়িব লাগিব। লেখাটো সুসংগঠিত হ'ব লাগিলে এটা আঁচনি বা পৰিকল্পনা লাগিব যে আমি কিদৰে লিখিম, কাৰণ নহ'লে বিক্ষিপ্ত হৈ যাব। পৰিকল্পনা যদি নাথাকে লেখাটো আমাৰ বিক্ষিপ্ত হৈ পৰিব আৰু সেইবাবে আমি অতি পৰিকল্পিতভাৱে আগবঢ়াই নিব লাগিব। তদুপৰি আন এটা কথা সেইটো মন কৰিব লাগিব যে স্পষ্ট হ'ব লাগিব আমি যি কৈছো, যে কোনো কথাত যদি আমি কওঁ হ'ব পাৰে নহ'ব পাৰে হয় নেকি এনেকুৱা ধৰণৰ কথাবিলাক সাধাৰণতে ব্যৱহাৰ কৰাটো উচিত নহয়। কাৰণ আমি নিজেই যদি এটা দ্বিধাগ্ৰস্ততাত থাকো, লেখক যদি নিজেই এটা দ্বিধাগ্ৰস্ত হৈ থাকে তেনেহ'লে পাঠকে তাৰ পৰা উপযুক্ত সমাধান নাপাব। গতিকে এই কথাখিনি লেখকৰ স্পষ্টতা থাকিব লাগিব। কাৰণ সংগৃহীত তথ্যবোৰ অকল দি দিলে নহ'ব, সেই তথ্যবিলাক আমি বিশ্লেষণ কৰিও দেখুৱাব লাগিব। এতিয়া এই গোটেই পৰিকল্পনাটোৰ কথাটো আহিল, তথ্য সংগ্ৰহৰ পিছত পৰিকল্পনা বা আঁচনি, আৰু তাৰপিছত আছে লিখিত ৰূপদান, যে আমি এবাৰ লিখিম আঁচনি অনুসৰি বিষয়টোৰ এটা খচৰা প্ৰস্তুত কৰি ল'ম। এতিয়া এইখিনিতে কেইটামান প্ৰশ্ন আহে যে কিছুমানে হয়তো খুব বেছি মনতে আঁচনিটো কৰে, মনতে আঁচনিটো কৰি তেওঁ লিখি যায়। কিছুমান তীক্ষ্ণ লেখক আছে যিয়ে এবাৰতে লিখে, নিঃসন্দেহে তেওঁলোক দক্ষতাপূৰ্ণ। কিন্তু আমি ইয়াত তেনেকুৱা দক্ষতাপূৰ্ণ লেখকৰ কথা কোৱা নাই, আমি সাধাৰণ লেখকৰ কথাই কৈছো যিসকলে এই দক্ষতা আহৰণৰ বাবে চেষ্টা কৰি আছে। কিছুমান খুব চাৰ্প মানুহ আছে, তেওঁ হয়তো এবাৰতে কাগজ কলম লৈছে আৰু লিখি গৈছে, মই তেওঁলোকৰ কথা কোৱা নাই। যিসকলে এটা অনুশীলনৰ জৰিয়তে এই দক্ষতা আহৰণ কৰিব খুজিছে মই তেওঁলোকৰ কথাহে কৈছো। লেখাৰ অভ্যাস কৰাৰ লগে লগে লেখকৰ দক্ষতা বাঢ়িব। যে কেতিয়াও মানে আমাৰ যিটো দা কটাৰীৰ ক্ষেত্ৰত কোৱা হয় যে যেতিয়া দা কটাৰী ব্যৱহাৰ নকৰে তাক মামৰে ধৰে বুলি কোৱা হয়। দা কটাৰী ব্যৱহাৰ কৰি থাকিলে তাৰ ধাৰ বাঢ়ে। লেখাৰ ক্ষেত্ৰতো সেই একেই কথা, এজনে যেতিয়া লিখি থাকিব তেতিয়া তেওঁ লেখাটোৰ শক্তিটো বা দক্ষতাটো বাঢ়ি যায়। কিন্তু তেওঁ যদি লিখিবলৈ এৰি দিয়ে, নিলিখে, তেতিয়াহ'লে তেওঁ প্ৰথমতেই পাজুল হৈ যায়, কলমটো লৈয়ে তেওঁ পাজুল হৈ যাব, তেওঁ কি লিখিব, কেনেকে লিখিব। গতিকে এই গোটেই আচলতে বিষয়টো এটা সাধনা বা এটা অভ্যাস বা এটা অনুশীলনৰ প্ৰয়োজন। আৰু কোনোবাই এবাৰতে লিখে সেইটো বেলেগ কথা। মই নিজেও ব্যক্তিগতভাৱে মই মানে শ্বেয়াৰ কৰিব বিচাৰিছো, কেতিয়াবা হয়তো মনটো ভৰি থাকে এটা লেখা এবাৰতে লেখা হ'ব পাৰে, কিন্তু কেতিয়াবা মই নিজেই দুই তিনিবাৰ পৰ্যন্ত লিখিব লগা হয়, কাটিব লগা হয়, চাৰিবাৰ পৰ্যন্ত লিখিব লগা হয়। গতিকে এইটো বহু সময়ত মানুহৰ মনসংযোগৰ কথাও থাকে, তদুপৰি অন্যান্য কেতবোৰ কাৰকো থাকে। গতিকে এইটো কোনো আচৰিত কথা নহয় যে দুই তিনিবাৰ লিখা কথাটো একো আচৰিত কথা নহয়। লিখিব লগাটোক আমি এটা লেখন কলাৰ বিকাশৰ স্বাভাৱিক ৰীতি বুলি কওঁ। বহুতেই মানে ভাবে, আমি বহুত ছাত্ৰ ছাত্ৰীয়ে ভাবো যে বাৰে বাৰে লিখিবলৈ দিছে, মই লিখাটো কাটি দিছে, এইটো আমাক দেখুৱাবলৈ আহে, দেখুৱাবলৈ আহিলে আমি যদি কাটি দি আকৌ এবাৰ লেখাচোন, ছেকেণ্ড টাইম যেতিয়া লিখিবলৈ কওঁ খুব মানে এটা দুখ প্ৰকাশ কৰে যে মই লিখাবিলাক ঠিককে লিখিব পৰা নাই নেকি, মোৰ ঠিক হোৱা নাই নেকি। কিন্তু সেইটো তেনেকুৱা ধৰণৰ কথা নহয়, আচলতে এইটো এটা স্বাভাৱিক নীতি। আমি জন্মতে চব কথা আমি লগত লৈ নাহো, এইটো এটা দক্ষতা বিকাশৰ কথা। গতিকে আমি লিখিব লগা হ'ব পাৰে, কোনোবা খুব চাৰ্প তীক্ষ্ণ বুদ্ধিৰ তেওঁ হয়তো এবাৰতে লিখিছে, বেলেগ কথা। কিন্তু আমি যিবিলাক সাধাৰণ লেখা মানুহ সেইবিলাকে কিন্তু কেতিয়াবা বহুতবাৰ লিখিব লগা হ'ব পাৰে, বহুতবাৰ কাটিব লগা হ'ব পাৰে। গতিকে এইটো মই স্বাভাৱিক বুলিয়ে কৈছো। তদুপৰি বানানৰ ক্ষেত্ৰত অতি সচেতন হোৱা ভাল। কেতিয়াবা কিছুমান শব্দ আমাৰ কি হয়, আমি ভুলকে লিখাৰ একোটা অভ্যাস হৈ যায় আৰু আমি সেই শব্দটো শুদ্ধ বুলিয়ে ভাবো। এইটো সবৰে হয়, মোৰ নিজৰো হয়,
যে লিখি অভ্যাস খোৱা বানানটো আমি ভুল বানানটোকে অন্য এটা রূপ দেখিলে আমি নিজৰটো খুঁটি মাৰি নাথাকি শুদ্ধ ৰূপটো গ্ৰহণ কৰিব লাগে। আৰু এই ক্ষেত্ৰত মই সদায় মই নিজেও সেইটো পালন কৰোঁ আৰু অন্যকো লেখকসকলক বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলকো মই সদায় উপদেশ দিওঁ যে লগত এখন অভিধান ৰাখিব লাগে, অন্তত এখন অভিধান, দুখন তিনিখন থাকিলেতো ভাল। মোৰ নিজৰে পঢ়া টেবুলত সদায় পঢ়া টেবুলখনত সদায় দুখন অভিধান, অসমীয়া অভিধান থাকে, হেমকোষ আৰু চন্দ্ৰকান্ত অভিধান দুখন মই সদায় লগতেই ৰাখো। যে বহু সময়ত সদায় লিখি থকা শব্দটো কেতিয়াবা পাজুল হৈ যোৱা যায়, শব্দটো শুদ্ধ নে অশুদ্ধ, তাৰ কাৰণে আমিতো কিবা এটা চাব লাগিব। আমি ক'ত চাম বানানটো শুদ্ধ হৈছে নে অশুদ্ধ হৈছে? গতিকে আমাৰ বাবে তেতিয়া অভিধানে এটা অৱলম্বন, গতিকে অভিধানখন সন্মুখত ৰখা ভাল। আৰু কিছুমান শব্দ খুব সততে ভুল হয়, যেনে তেনেকুৱা ভুল শব্দটোও কেতিয়াবা বহু মানুহৰ ভুল হৈ যায়। ভুল শব্দটো সদায় সদ হচুকাৰ, কিন্তু বহুতে সদ দীৰ্ঘকাৰ ভুলকে লিখে। আনকি ময়ো নিজে সেই ভুলটো মানে ভুল কৰিয়েই আছিলো, পিছলৈ শুধৰণি কৰি লৈছো। গতিকে এনেকুৱা ধৰণৰ বা বাল্মীকি শব্দটো, বাল্মীকি সদ বহুতে দীৰ্ঘকাৰ লিখে, সদ হস্যকাৰ লিখিব পাৰে বা লয়মলমত দীৰ্ঘকাৰ সদ হস্যকাৰ, কিন্তু বাল্মীকি বানানটো বহুতে ভুল কৰে। কিছুমান মানে কমন ভুল আছে, কমন এৰৰ বুলি কৈছো মই, মনীষী শব্দটো, মুখ্য শব্দটো, ন্যূনতম শব্দটো, মুমূৰ্ষ, ক্ৰূৰ, এই শব্দবিলাক, শ্ৰদ্ধাঞ্জলি, এই শব্দবিলাক সাধাৰণতে ভুল হোৱা দেখা পায়ে মানে যায় আৰু। গতিকে তেনে শব্দবিলাকৰ প্ৰতি সচেতন হৈ অভিধানেই হওক বা অন্যই ব্যৱহাৰ কৰা হওক বা নিজৰ যিমান পাৰি শব্দ শুদ্ধকে বানান, শুদ্ধকে লিখা উচিত। আৰু মই এইটো ক্ষেত্ৰত আন এটা কথা ভাবোঁ, অসমীয়া পঢ়া আমাৰ শিক্ষকেই হওক বা ছাত্ৰ ছাত্ৰীসকলেই হওক, খুব দায়িত্ব আছে, কাৰণ আমি অলপ মানুহ নহয়, ইংৰাজী ভাষাটোতো গোটেই পৃথিৱীৰ মানুহেই ব্যৱহাৰ কৰে, অসমীয়া আমি এমুঠি মানুহেই ব্যৱহাৰ কৰোঁ, হয়নে? গতিকে আমি আমাৰ ভাষাটো শুদ্ধকে ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰা ভাল। গতিকে বানানৰ ক্ষেত্ৰত, বাক্যৰ ক্ষেত্ৰত আমি সচেতন হোৱাটো খুব প্ৰয়োজন লেখা এটাত, কাৰণ আমি ভাষাটোক, আমি লেখাবিলাকক আমি ৰক্ষা কৰিব লাগিব নহয়, আমাৰ দায়িত্ব আছে, লেখা মেলা কৰা মানুহবিলাকৰ আমাৰ দায়িত্ব আছে, আৰু অসমীয়া পঢ়া ছাত্ৰ ছাত্ৰীৰ কাৰণে, শিক্ষকৰ কাৰণে এইটো বিশেষ দায়িত্ব আছে। গতিকে মই ভাবোঁ সকলোকে মই এই কথাটো বুজাওঁ যে বা মই নিজে সেইটো পালন কৰোঁ কাৰণে উপদেশটোও দিওঁ, অভিধান সদায় লগত ৰখা ভাল। বা কেতিয়াবা কিছুমান আমি ব্যৱহাৰ কৰোঁ অন্য ভাষাৰ প্ৰভাৱতে হওক বা প্ৰমাণবহত হওক, কেতবোৰ ৰূপ ব্যৱহাৰ কৰোঁতে সদায় ভুল হয়। এনেবোৰ ভুল এবাৰ চকুত পৰাৰ পিছত তাক ব্যৱহাৰ কৰোঁতে সচেতন হোৱা উচিত। বিভক্তি তথা অন্যান্য ৰূপত প্ৰয়োগত এনে কিছুমান ভুল দেখা যায়, যেনে তেনেকুৱা এটা ভুল আমি খুব ব্যৱহাৰ পাওঁ, সেইটো হৈছে ইংৰাজী ভাষাৰ অনৰ সাদৃশ্যত অসমীয়া ভাষাত ওপৰত শব্দটো বহুলভাৱে প্ৰয়োগ কৰা দেখা যায়। যেনে গৰুৰ ওপৰত এখন ৰচনা লিখা, এই বাক্যটো কিন্তু শুদ্ধ নহয়, শুদ্ধ এইবাবেই নহয়, গৰুৰ ওপৰত ৰচনা লিখা মানে গৰুটোৰ ওপৰত বহি লৈ ৰচনা লিখাহে বুজাব। ইংৰাজী অনৰ সাদৃশ্যত আমি প্ৰায়ে ওপৰত ব্যৱহাৰ কৰাটো দেখা পাওঁ। অসমীয়াত ক'বলৈ হ'লে বাক্যটো হ'ব লাগিব, গৰুৰ বিষয়ে এখন ৰচনা লিখা। গতিকে এই যে আমি ওপৰত শব্দটো ব্যৱহাৰ কৰোঁ, ভুলকে ব্যৱহাৰ কৰোঁ, এইটো যথাসম্ভৱ আমি শুদ্ধকে ব্যৱহাৰ কৰাটো প্ৰয়োজন, কাৰণ ভাষাটোৰ কালিকা আৰু সেই লিখি থকা মানুহখিনিয়ে ৰক্ষা কৰিব লাগিব নহয়। তদুপৰি বিভক্তি প্ৰয়োগৰ ক্ষেত্ৰত কি হয়, আমি কেতিয়াবা কওঁতে কিছুমান বিভক্তি এৰি যাওঁ, আৰু লিখাৰ ক্ষেত্ৰতো সেইটো ব্যৱহাৰ কৰোঁ। মই আগতেই কৈছো লিখাৰ ক্ষেত্ৰত কিন্তু খুব সচেতন হোৱাটো উচিত, আমি ভুলকে ব্যৱহাৰ কৰিছো নেকি। যেনে অসমীয়া ভাষাত আমি অভিমুখ অৰ্থত চতুৰ্থী বিভক্তি প্ৰয়োগ হয়, যেনে মই ঘৰলৈ যাওঁ, মই দিল্লীলৈ যাওঁ, এই বাক্যবিলাকত কি হয়, চতুৰ্থী বিভক্তিৰ সলনি প্ৰয়োগ নকৰাকৈ আমি কেতিয়াবা বিভক্তি প্ৰয়োগ নকৰাকৈ, আৰু কেতিয়াবা কৰ্মকাৰকৰ বিভক্তি ক প্ৰয়োগ কৰা দেখা যাওঁ, যেনে মই ঘৰ যাওঁ, মই বজাৰ যাওঁ, মই গুৱাহাটী যাওঁ, মই শ্বিলং যাওঁ, বা কেতিয়াবা মই বজাৰক যাওঁ, মই দিল্লীক যাওঁ, মই গুৱাহাটীক যাওঁ, কটো ব্যৱহাৰ কৰা হয়।
সেইটো কিন্তু আমি কওঁতে তেনেকে ব্যৱহাৰ কৰাটো প্ৰায়ে দেখিবলৈ পাওঁ। লিখোঁতে কিন্তু আমি সচেতন হোৱা উচিত, কাৰণ অভিমুখ অৰ্থত চতুৰ্থী বিভক্তি প্ৰয়োগ কৰিব লাগে আৰু এই চতুৰ্থী বিভক্তিৰ চিন হৈছে লৈ। ঠিক সেইদৰে ভাষাটোৰ কেতবোৰ জতুৱা ৰূপ আছে, এইবোৰে ভাষাৰ কালিকা বা বিশেষ বৈশিষ্ট্য। প্ৰয়োগৰ সময়ত এইবোৰ যাতে ভুল নহয় সেই কথালৈও মন দিয়া উচিত। যেনে অসমীয়া ভাষাত ভাত ৰান্ধে, পিঠা ভাজে, কিন্তু আজিকালি আমি প্ৰায়ে দেখা পাওঁ ভাত বনায়, অসমীয়াত ভাত নবনায়, ভাত ৰান্ধেহে। গতিকে এই ক্ষেত্ৰত মই মাত্ৰ কেইটামান উদাহৰণহে দিছো, কাৰণ ইমানবিলাক উদাহৰণ দিয়াটো মোৰ কাৰণে সম্ভৱ নহয়। এই ক্ষেত্ৰত কিন্তু লেখক সাৱধান হোৱা উচিত। বহু সময়ত লেখক এগৰাকীয়ে তেওঁৰ প্ৰথম ভাষা বা মাতৃভাষা ব্যৱহাৰ কৰা ভাষাটোত লিখিলে নিজা কৌতা কি হয় ভাষাটোৰ ক্ষেত্ৰত, নেটিভ স্পীকাৰ যিহেতু ভুলবোৰৰ প্ৰতি সিমান সচেতন নহয়। এইটো মই এইবাবেই ক'বলৈ বিচাৰিছো, বহু সময়ত আমি ভাবো মইতো অসমীয়া জন্মৰ পৰা কৈয়ে আহিছো, গতিকে মই যিটো যেনেকে কৈ আহিছো এইটোৱেই শুদ্ধ, কথাটো তেনেকুৱা ধৰণৰ নহয়। হয় আমি কোৱা কথাত কেতিয়াও ভুল নধৰো, কিন্তু লিখাৰ ক্ষেত্ৰত যিবিলাক আমি নিয়ম ব্যৱহাৰ কৰো সেই নিয়ম অনুসৰি বা ব্যাকৰণৰ উৎসবিলাক ব্যৱহাৰ কৰো, নহলে ভাষাটো যেনি মন যায় তেনি যাব নহয়। ভাষাটোকতো আকৌ যেনি মন যায় তেনি যাব দিব নোৱাৰি, গতিকে ভাষাটোৰ লিখাৰ ক্ষেত্ৰত আমি শুদ্ধকৈ লিখিবলৈ যত্ন কৰা উচিত। বা আমাৰ যিবিলাক আমি ভাত ৰান্ধেহে ব্যৱহাৰ কৰো সেইটো আকৌ ভাত আমি বনাই বুলি লিখাটো উচিত নহয়। গতিকে এই কথাবিলাক আমি বহুতে ক'ব পাৰে যে পৰিৱৰ্তনটো হ'ব, হয় ভাষাৰ পৰিৱৰ্তন হ'ব, সেইটো স্বাভাৱিক কৃতি। কিন্তু যিমান পাৰি মানুহে আচল কথা হ'ল ভাষাটোৰ এটা যিটো কালিকা বা বৈশিষ্ট্য আছে সেই বৈশিষ্ট্যবিলাক ধৰি ৰাখিবলৈ যত্ন কৰে, আৰু যত্ন কৰাৰ কাৰণেই হয়তো ভাষাটো পৰিৱৰ্তনৰ ঢৌত নোহোৱা হৈ নাযায়গে। গতিকে এই কথাখিনিও আমি সন্মুখত ৰখা উচিত। তদুপৰি লিখিত যোগাযোগৰ ক্ষেত্ৰত বিৰাম চিহ্ন বা যতি চিহ্ন যিবিলাক আছে বা বিৰতি চিহ্ন, এইবিলাকো কিন্তু আমি ক'ত দাঢ়ি দিম, ক'ত কমা দিম, সেইবিলাকে আদেশ বুজাইছে নে প্ৰশ্ন বুজাইছে বাক্যটোত, সেই যতি চিহ্নবিলাক সঠিকভাৱে ব্যৱহাৰ কৰাটো প্ৰয়োজন। কাৰণ আমি কথা কওঁতে এইবিলাক সুৰৰ লহৰৰ পৰা আমি ধৰিব পাৰোঁ যে কি অৰ্থত বাক্যটো ব্যৱহাৰ কৰিছে, প্ৰশ্ন সুধিছে নে সাধাৰণ বিবৃতিমূলক বাক্য নে ভাৱ বুজাইছে, আমি কথাটো ধৰিব পাৰোঁ। কিন্তু লিখাৰ ক্ষেত্ৰত আমি সুৰ লহৰৰ পৰা ধৰিব নোৱাৰো, কাৰণেই আমি এই চিনবিলাক দিওঁ। আমি কিছুমান প্ৰশ্নবোধক চিন ব্যৱহাৰ কৰোঁ, ভাৱবোধক চিন, কমা, ডেছ, চেমিকলন, বা কেতিয়াবা আমি কোলন, এইবিলাক ব্যৱহাৰ কৰোঁ। গতিকে এইবিলাক ব্যৱহাৰৰ বিষয়েও অকণমান লেখাৰ ক্ষেত্ৰত খৰচি মাৰি জানি লোৱা ভাল। তদুপৰি লিখিত যোগাযোগৰ ক্ষেত্ৰত আন এটা কথা আছে যে এটা শব্দৰ পৰা আন এটা শব্দৰ দূৰত্ব বা গেপ কিমান দূৰ, লগ লগাই ৰাখিব নে একেলগে লিখিব, এই কথাবিলাকো লক্ষ্য ৰখা উচিত। এনে বিষয়বোৰত সতৰ্ক নহলে বাক্যৰ কেতিয়াবা অৰ্থ সলনি হৈ যাব পাৰে। যেনে আমি যদি কওঁ সি তাৰ কথাত কান্দিছে, এতিয়া যদি সি আৰু তাৰ ইয়াৰ মাজত আমি গেপটো নোহোৱা কৰি দিওঁ তেতিয়া কি বুজাব, সি তাৰ কথাত কান্দিছে। গতিকে সীতাৰ কথা বুলি ক'লে সীতা এজনী ছোৱালীক বুজাব, এইবাৰ সীতাৰ কথাত কন্দাটো বুজাব, সি তাৰ কথাত কান্দিছেটো নুবুজায়। গতিকে মাজত যদি আমি গেপবিলাক নিদিওঁ তেতিয়াও কিন্তু কেতিয়াবা অৰ্থ সলনি হৈ যাব পাৰে। যেনে আন এটা উদাহৰণ তেনেকুৱা, সি জল পান কৰি ঘৰলৈ গ'ল। জল পান মানে আমি অসমীয়াতো পানী ব্যৱহাৰ কৰিলেও জল শব্দটোও কেতিয়াবা ব্যৱহাৰ কৰোঁ, গতিকে জল পান কৰিলে মানে পানী খাই ঘৰলৈ গ'ল। এতিয়া যদি আমি জলপান শব্দটো একেলগে লিখো তেতিয়া বুজাব সি জলপান কৰি ঘৰলৈ গ'ল, তাৰমানে সি এটা যিটো কিছু মানে লঘু আহাৰ কৰি পেলাই ঘৰলৈ গ'লগে, আমি সেইটোৱে বুজিম। গতিকে এই কথাবিলাকৰ ওপৰতো ক'ত আমি স্পেচ দিম সেই কথাবিলাকৰো গুৰুত্ব দিয়া উচিত। এইদৰে আমি লিখাৰ কথাখিনি সাধাৰণভাৱে আভাস দিবৰ যত্ন কৰিছো যিবিলাক ক্ষেত্ৰত এজন লেখকে লেখাৰ সময়ত গুৰুত্ব দিয়া
প্রয়োজন। তার পিছতে আহিব সম্পাদনা, লিখি উঠার পিছত লেখকে লেখাটো পড়ি চাব লাগে, অর্থাৎ নিজৰ লেখা নিজেই সম্পাদনা করা উচিত। যদি কৰবাত বাক্যর গাঁথনিক বা অর্থগত দিশৰ ভুল আছে তাক তেতিয়া শুধৰাই দিব পাৰি। কোনো বাক্য সঠিক অর্থ প্রকাশ কৰিব নোৱাৰিলে তাক আকৌ এবাৰ লিখি অর্থপূর্ণ কৰি তোলা উচিত, অর্থাৎ এবাৰ লিখাৰ পিছত তাক আকৌ নিজে পঢ়ি শুদ্ধ কৰি লোৱা উচিত। এইখিনিতে মই ছাত্র ছাত্রীসকলৰ উদ্দেশ্যে এটা কথা কব বিচাৰো, আমি ময়ো শিক্ষক, সেইবাবে মোৰ এই অভিজ্ঞতা আছে। আমি পৰীক্ষা হলত প্ৰায়ে ছাত্র ছাত্রীসকলক দেখিবলৈ পাওঁ একদম ইনভিজিলেটৰে, মানে পৰীক্ষকে বহীখন টানি নিনিয়ালৈকে তেওঁ লিখিয়েই থাকে, সেইটো কিন্তু কেতিয়াও উচিত নহয়। অন্তত 10 মিনিট আগতে তেওঁ লিখাটো সম্পূর্ণ কৰিব লাগে, সম্পূর্ণ কৰি তেওঁ নিজে কি লিখিছে সেইটো আকৌ পঢ়ি চাব লাগে, যিটো সম্পাদনা বুলি আমি কৈছো, এডিট কৰা বুলি কৈছো। গতিকে সেইটো পরীক্ষার ক্ষেত্রতো কিন্তু সেইটো প্রয়োজন, মই এই প্রসঙ্গতে কলো, কারণ সেইটো পরীক্ষার ক্ষেত্রতো আসলে পরীক্ষার বহিখনত ছাত্র ছাত্রীর লেখন কলার একটা পরিচয় তাত থাকে, যে তেওঁলোকে এটা বিষয় লিখিব, একটা প্রশ্ন লিখিব, গতিকে তাতো সম্পাদনা করার অতি প্রয়োজন থাকে। কারণে পরীক্ষার সেই নির্দিষ্ট সময়ের মানে 10 মিনিটৰ আগতে আসলে লিখাটো শেষ কৰিব লাগে, শেষ কৰি আকৌ পিছৰ 10 মিনিট খিনি এডিটিংত বা সম্পাদনাত ব্যৱহাৰ কৰিব লাগে। মই এইখিনি প্ৰসংগক্ৰমহে কলো। এতিয়া আহিছো শুধৰণি আৰু নকল বুলি যিটো কোৱা হয়, সেইটো সম্পাদনা কৰি শুধৰাই লোৱাৰ পিছত ফেয়ার কপি করা বলে যেটু আমি কোম, স্পষ্ট নকল করার পিছতে লেখা এটা সম্পূর্ণ হয়ে উঠে, আর লেখা এটা সম্পূর্ণ হয়ে উঠার পিছতে মুদ্রণের বাবে সাজু হয়ে উঠে, গতি তারপরে ইয়াক প্রকাশ করব লাগে। অর্থাৎ আকো ভালকে ফেয়ার কপি করে আর লিখার ক্ষেত্রে যেটা আমি অন্য করবালে কোনোবা একটা প্রকাশনলৈ পঠাম, পাবলিকেশনলৈ পঠাম, তেতিয়া এটা শাড়ির পর অন্য একটা শাড়ির মাজত স্পেসও রাখব লাগে। কারণ যদি আমি বাতৰি কাকতলৈ লেখা এটা পঠাইছো তাত তেওঁলোকে তেতিয়া সম্পাদনা করার সুযোগও পায়, বা আলোচনীলৈ পঠাইছো তেতিয়াও কিন্তু এটা শাড়ির পর অন্য একটা শাড়ির মাজত একটা নির্দিষ্ট স্পেস আসলে রখাটো প্রয়োজন। গতি ফেয়ার কপি করার ক্ষেত্রে এই কথাখিনিও। এটা লেখাটো যেতিয়া লেখকের হাতৰ পৰা ওলাই গৈ প্রকাশ হওয়ার পিছত কিবা ভুল থাকি গলেও শুধরাব নোৱাৰি। মই এইখিনি কথা প্রথমতেই কৈছো যে এবার যদি লেখাটো ওলাই গল তাক আকৌ ঘুরাই আনি শুধরাব নোৱাৰি, প্রকাশ হৈ যেতিয়া গল তাক শুধরাব নোৱাৰি। সেইবাবেই লেখকগৰাকী অতি সচেতন হোৱা প্ৰয়োজন, আৰু সম্পূৰ্ণ শুধৰণি কৰাৰ পিছতহে আচলতে লেখাটো চূড়ান্ত কৰা উচিত, আৰু একেবাৰে ফাইনেল কৰাৰ পাছতে তাক প্ৰকাশৰ বাবে দিয়াটো উচিত। গতিকে এইখিনি আমি লেখাৰ ক্ষেত্ৰত সাধাৰণভাৱে লক্ষ্য কৰিবলগীয়া বিষয়, যিখিনি মই ছাত্র ছাত্রী ছাত্র নাই তথাপি ছাত্রী বুলি কলে মই আসল কথা হল বহু মত স্টুডেন্ট শব্দটো ছাত্র শব্দটো ছাত্রীর বাবেও উমহতিয়াভাবে ব্যবহার করো, ইংরাজিত যেটা স্টুডেন্ট শব্দ যে নহোক। এই কথাখিনি মই কবলৈ বিচাৰিছো, লেখাটো লেখা এটা লিখিবলৈ লোৱাৰ সময়ত আমি কোন বেলেগ কথা গুরুত্ব দিয়া প্রয়োজন সেই বিষয়ে মই উপস্থাপন কৰিছো। আৰু মই ভাবিছো কৰবাত যদি কিবা মোৰ ৰৈ গৈছে, অসুবিধা হৈছে, মোৰ লগত সহযোগ কৰিব বুলি আশা কৰিছো। আদিত্য, হয় বাইদেউ, হয় ধন্যবাদ বাইদেউ, আপুনি ইমান পৰে আমাক লেখন কলাৰ যিখিনি প্ৰাথমিক প্ৰয়োজনীয়তা গুৰুত্ব দিবলগীয়া কথা সেইখিনি সম্পর্কে অবগত করবালে বাইদেউ আপনাক ধন্যবাদ। এতিয়া আমার ছাত্রীসকলের যদি কিবা কথা জানিবলগীয়া বা কিবা খোকোজা আছে তোমালোকে বাইদেউর লগত মত বিনিময় কৰিব পাৰা, আমি তোমালোকক জনাও যে তোমালোকে নিজৰ মাইক্ৰোফোনটো অন কৰিবা আৰু আনমিউট কৰি লৈ বাইদেউর লগত কথা বতৰা হ'ব পাৰিবা। নমস্কাৰ মেম। নমস্কাৰ, সর্বপ্রথমে মই আপনার ধন্যবাদ জানাইছো, আপনার বহুমূলীয়া বক্তব্যে বহুখিনি উপকৃত হয়েছো। মোর একটা প্রশ্ন আসলে বিষয় নির্বাচনের কথা আপনি কৈছিলে,
আমি বিষয় নির্বাচনের ক্ষেত্রে আমি কেনে জানিম যে যেটো বিষয় আমি নির্বাচন করিম সেই বিষয়টো যেটা আমি নির্বাচন করুন মানে আমার এই লেখা সমূহ পাঠক সকলে যে তেওঁলোকে আকোৱালি লব আমার এই বিষয়টো মানে সেই বিষয়ে প্রশ্নটো করুন। আসলতে বিষয় নির্বাচন কথাটো এনেকুৱা ধৰণৰ, মই এইভাবেহে কৈছো যে লেখা এটা কেতিয়াবা বিষয়টো ধৰি দিয়াও থাকে, হয়নে? যেনে আমি পৰীক্ষাত যেতিয়া ৰচনা এখন লিখো আমাক ৰচনাখন ধৰি দিয়া থাকে আমি কোনটো বিষয়ৰ ৰচনা লিখিম। কিন্তু আমি যদি কিবা এটা বিষয়ৰ প্ৰবন্ধ লিখিবলৈ লওঁ তেতিয়া কিন্তু বিষয়টো আমি নিজেই নিৰ্বাচন কৰি ল'ব লাগিব। বা কেতিয়াবা আমাক কি কয় কিবা এটা যেতিয়া লিখিবলৈ দিয়ে যে অমুকৰ বিষয়ে এখন কিতাপ ওলাব বিষয়টো আপুনি নিৰ্বাচন কৰি ল'ব, এই ধৰণে আমাক ক'লে। বা কেতিয়াবা তোমালোককো কোনোবাই ক'লে যে অসমীয়া গল্পৰ বিষয়ে লিখিব লাগে, এখন কিতাপ ওলাব, গতিকে গল্পৰ বিষয়ে লিখিলে লিখিব লাগিলে সেইটো বিষয় ধৰি দিয়া হ'ল, এটা এটা ডাঙৰ বিষয় এটা দিয়া হ'ল। তাৰে ভিতৰত বিষয় নিৰ্বাচনৰ ক্ষেত্ৰত মই ভাবো অন্য এটা কথা, সদায় কেতিয়াবা যদি কোনোবাই নিৰ্বাচন কৰি দিছে তেতিয়া কথাটো বেলেগ যে কোনোবাই ধৰিয়ে দিছে বিষয়টো। পৰীক্ষাত আমি পৰীক্ষাত বহিছো তেতিয়া অসমৰ বানপানী আহিছে, তেতিয়াতো লিখিবই লাগিব, আমাৰ হাতত কোনো অপশ্যন নাথাকে। কিন্তু যদি আমাৰ হাতত অপশ্যন থাকে যে আমাক দিয়া হৈছে, আমাক নিজকে নিৰ্বাচন কৰিবলৈ দিয়া হৈছে, তেতিয়াহলে সদায় লেখকগৰাকীয়ে যি বিষয়ত কাম কৰি ভাল পায় তেনে বিষয়ে নিৰ্বাচন কৰা উচিত। কাৰণ লেখাটো এটা আচল কথা হ'ল এটা কষ্টসাধ্য কাম, আচলতে লেখা বিষয়টো এটা শ্ৰম, মানসিক শ্ৰম। গতিকে যিহেতু মানসিক শ্ৰম গতিকে তেওঁ কামটো কৰি ভাল পাব লাগিব, গতিকে যিহেতু কামটো কৰি ভাল পাব লাগিব, পঢ়ি ভাল পাব লাগিব, সেই বিষয়ে তথ্য সংগ্ৰহ কৰি ভাল পাব লাগিব, গতিকে তেওঁ যি বিষয়টো ভাল পায় সেই বিষয়টোৱে তেওঁ নিৰ্বাচন কৰা উচিত। আৰু বাকী পাঠকৰ কথাটো হৈছে, সেইটো মই ইতিমধ্যেই কৈছো যে পাঠক আমি চেষ্টাহে কৰিব পাৰো যে পাঠকে আদৰি ল'ব, পাঠকে পঢ়িব, এই গোটেই কথাখিনি, কাৰণ আমি কাৰোবাৰ বাবে লিখিছোতো, আমি যিহেতু কাৰোবাৰ বাবে লিখিছো, কিন্তু পাঠকৰ কথাটো এতিয়াই আমি কৈ দিব নোৱাৰো। আচলতে এগৰাকী যদি সৃষ্টিশীল লেখকক আমি চাওঁ তেনেহলে তেওঁৰ লেখা বুজিবলৈ অতি কমেও মোৰ ধাৰণা হয় 50 বছৰমান লাগি যায়, তাৰপিছতহে লেখকগৰাকীক মানুহে বুজি পায় তেওঁ কি লিখি গৈছে। সমকালৰ মানুহক সাধাৰণতে বিচাৰ কৰাটো অতি টান, কাৰণ সমকালৰ মানুহবিলাকৰ আমি দোষ ত্ৰুটিবিলাকে বেছিকে দেখা পাওঁ। তাৰ কাৰণে আচলতে পাঠকৰ পাঠকে আদৰি ল'ব বা নল'ব সেই কথাটো আমি কোৱাটো বহুত টান, বহু সময়ত লেখক এগৰাকীয়ে কেতিয়াও ক'ব নোৱাৰে। কেতিয়াবা লেখক এগৰাকীয়ে বহু সময়ত আশা কৰে এইখন কিতাপে হয়তো পাঠকে আদৰি ল'ব, এই গোটেই বস্তুটো চিনেমাৰ দৰে আচল কথা হ'ল, কেতিয়াবা হয়তো সেইখন আঁতৰি নল'বও পাৰে, পাঠকৰ কথাটো ক'ব নোৱাৰি। পাঠকৰ চাইকলজিটো পিপল চাইকলজি যে হ'ল আচলতে বুজাটো বহুত অসুবিধা, কিন্তু আমি আমাৰ ফালৰ পৰা লেখক এগৰাকীয়ে তেওঁ চেষ্টাটো কৰিবই লাগিব, কাৰণ তেওঁ শ্ৰমটো কৰিবই লাগিব, তেওঁতো লিখি গৈছে, সেইটো তেওঁ সমকালৰ মানুহে বুজি পোৱা নাই, কোনোবা হয়তো এদিন বুজি পাব। কিন্তু বিষয় নিৰ্বাচনৰ কথাটো হৈছে তেওঁ যিটো বিষয় ভাল পায়, কাৰণ তেওঁ ভিতৰত সোমাব লাগিব, নহয় বিষয়টো ভাল নোপোৱা বিষয় এটা কোনেও হয়তো তাৰ ভিতৰত সহজে সোমাব নোৱাৰিব, সেই বিষয়টো ভাল পাব লাগিব। গতিকে তেওঁ নিজে যিটো পঢ়ি ভাল পায়, যেনে কোনোবা এজন মানুহে কবিতা পঢ়ি ভাল নাপায়, তেওঁ কবিতাৰ আলোচনা কৰিবলৈ দিলে তেওঁ বৰ খুব দিগদাৰি পাব, নহয় কষ্ট পাব বেছি, তো ভিতৰত সোমাবলৈ ভাল নলগা বিষয় এটাৰ ভিতৰত সোমাব নোৱাৰিব। গতিকে বিষয় নিৰ্বাচনৰ ক্ষেত্ৰত এই কথাখিনি আমি সন্মুখত ৰাখিব পাৰোঁ। বুজি পাইছানে মোৰ কথাখিনি? হয় হয় বুজি পাইছো মেম, ধন্যবাদ। তোমাৰ নামটো? মেম কৃষ্ণামণি বৰা। কৃষ্ণামণি বৰা, আৰু কাৰোবাৰ কিবা সুধিব লগা আছে যদি সুধিব পাৰা। বাইদেউ, আপুনি আপুনি যে ক'লে মানে লেখাটো লিখিবলৈ হ'লে পৰিকল্পনা কৰি ল'ব লাগিব, সেই পৰিকল্পনাটো মানে মেম কেনেধৰণৰ হ'ব? এতিয়া পৰিকল্পনাটো
এনেকুৱা ধৰণৰ যে প্ৰথমতে মই ৰচনা এখন যদি মই প্ৰবন্ধ এটা লিখিবলৈ লৈছো যে প্ৰবন্ধ এটাৰ আৰম্ভণি মই কেনেকে কৰিম, সেইখিনি এটা পৰিকল্পনা এইদৰে আৰম্ভণি কৰি তাৰপিছত মই মাজৰ কথাখিনি কি কি ধৰণৰ কথাখিনি লিখিম। প্ৰথমতে এটা ড্ৰাফ্ট বনাই বা খচৰা এটাও বনাই লোৱা হয় কেতিয়াবা প্ৰবন্ধ লিখোঁতে, যে খচৰা এটা বনাই ল'লো, প্ৰথমতে মই এইদৰে আৰম্ভ কৰিম, তাৰ মাজত এইখিনি লিখিম, আৰু শেষত হ'ব একেবাৰে কনক্লুজন বা মুখনি সামৰণি। সেই সামৰণিত গোটেই কথাটো বিষয়টোৰ ভিতৰত আচলতে মই কি ক'বলৈ গৈছো সেইটোও থাকিব পাৰে, বা মোৰ যিটো কিবা যদি মই ক'ব লগা আছে মোৰ নিজৰ কথা কিবা, এই গোটেইখিনি বিষয়ৰ পৰা ওলাই অহা যিটো আমি সিদ্ধান্ত বুলি কওঁ, সেই সিদ্ধান্তটো আমি শেষত কনক্লুজনত বা সামৰণিত দিব পাৰোঁ। গতিকে এই পৰিকল্পনাটো সেইটো বা এইখিনি তথ্য আমি এইখিনি ইয়াৰ মাজতে এইখিনি ইয়াতে তুলনা কৰিম, এইটো এইটোৰ লগত, এইটো এইটোৰ লগত কথাখিনি আমি ৰিজাই চাম বা এইটো এইখিনিতে ব্যাখ্যা কৰিম, সেই ধৰণে এটা খচৰা বা পৰিকল্পনা লাগিব যে আৰম্ভণি কিদৰে কৰিম, সেইটো এটা ডাঙৰ পৰিকল্পনা। বহু সময়ত লেখা এটা মই নিজৰ অভিজ্ঞতাৰ পৰা কৈছো যে আৰম্ভণি কৰাটো বহুত টান, আৰম্ভণি পেৰেগ্ৰাফটো কি ধৰণে কৰিম, কাৰণ আৰম্ভণিটোৱে কি হয় কথা যে আৰম্ভণিটোৰ লগতে বহুতখিনি কথা আছে, আৰম্ভণিটো কৰাৰ লগে লগে সেই বিষয়টো লাহে লাহে আহি থাকে, গতিকে আৰম্ভণিটো কেনেকে কৰিম কি কৰিম সেই পৰিকল্পনাটো লাগিব, তাৰ কাৰণে খচৰাও এটা কৰি ল'ব পাৰি, এটা ড্ৰাফ্ট এটা বনাই ল'ব পাৰি এখনত। এইটো হৈছে ৰচনা এখন লিখাৰ ক্ষেত্ৰত। ঠিক সেইদৰে উপন্যাসৰ ক্ষেত্ৰতো থাকিব পাৰে, গল্পৰ ক্ষেত্ৰতো থাকিব পাৰে, কাৰণ উপন্যাস এখনটো এটা খুব বহল পৰিসৰৰ বস্তু, যে এইটো বহল পৰিসৰত তেওঁ কোন কোন কথাবিলাক আনিব লাগিব, এটা আউটলাইন এটা বনাই ল'ব লাগিব, তেওঁ কেনেকে আৰম্ভ কৰিব, কোনটো কাহিনী আনিব, কাহিনীটো কেনেকে গতি কৰিব, এটা তেওঁৰ মনত এটা পৰিকল্পনা এটা আঁচনি এখন থাকিব লাগিব, নহ'লেতো কাগজ কলম লৈ গৈছে তেওঁ কি লিখিব তেওঁৰ কাৰণে অসুবিধা হৈ উঠিব, গতিকে সেই পৰিকল্পনাটো আমি সেইধৰণে কৰিব পাৰোঁ। কেতিয়াবা পৰিকল্পনাটো আমি মনতেও ভাবিব পাৰোঁ আৰু কেতিয়াবা কাগজ কলম লৈ মই প্ৰথমতে এইদৰে আৰম্ভ কৰিম তাৰপিছত এইখিনি আৰম্ভ কৰিম সেইদৰে খচৰা এটাও প্ৰস্তুত কৰি ল'ব পাৰোঁ আৰু এই খচৰা অনুসৰি আগবাঢ়িব পাৰোঁ। ধন্যবাদ বাইদেউ, আপুনি ইমান সুন্দৰকে ক'লে, বুজাব পাৰিছেনে? পাৰিছে বাইদেউ। আৰু কাৰোবাৰ কিবা জানিব লগা আছে যদি কোৱা। নমস্কাৰ বাইদেউ। নমস্কাৰ বাইদেউ, শুনিছে? আপুনি ক'লে লেখা লেখা এটা মানে আমি নিৰপেক্ষভাৱে লিখিব লাগে, ঠিক আমি প্ৰবন্ধ এটা লিখিবলৈ যাওঁতে তেনেকুৱা আৰু কি কি দিশ এৰাই চলিব লাগে? মই প্ৰথমতে অকণমান কৈছিলোৱে সেইটো যে কি কি দিশ আমি কাকো কেতিয়াও আঘাত কৰাটো উচিত নহয়, সেইটো সেইটো শিক্ষিত মানুহৰ এটা আচল কথা হ'ল ব্যৱহাৰেই নহয় বুলি মই ভাবোঁ। গতিকে এই কথাটো সদায় যে কাৰোবাক আঘাত কৰিছো নেকি, কোনোবা জাতিক কোনোবা জনগোষ্ঠীক, মই কেৱল মহিলা সম্পৰ্কৰ কথাটোহে কৈছিলোঁ, তেনেকুৱা ধৰণৰ কিন্তু কিবোৰ কথা সমাজত চলি থাকে। আনকি তোমালোকে যদি চোৱা প্ৰথমখন যেতিয়া হেমকোষ প্ৰণয়ন কৰিছিল তাৰ কিছুমান শব্দ পিছত উঠাই দিয়া হৈছিল যে সেই শব্দবিলাকে একোটা বিশেষ জাতি জনগোষ্ঠীক আঘাত কৰা ধৰণৰ শব্দ আছিল, গতিকে তেনে শব্দবিলাক আমি ব্যৱহাৰ কৰিব কেতিয়াও নালাগে, বা তেনেকুৱা প্ৰবাদ প্ৰবচনবিলাক আমি পটককে ব্যৱহাৰ কৰিব নালাগে যিবিলাকে হয়তো কাৰোবাক আঘাত কৰে। তদুপৰি যিবিলাক আমি শব্দ বুলি স্লেং বুলি কওঁ, অশ্লীল বুলি কওঁ, যিবিলাক শব্দ কেতিয়াবা কিছুমান শব্দ কথা কওঁতে ব্যৱহাৰ কৰা হয় কিন্তু লিখোঁতে, কাৰণ লিখা কথাটো পৰিশীলিতভাৱে লিখিব লাগিব নে, গতিকে পৰিশীলিতভাৱে যিহেতু লিখিব লাগিব গতিকে কথা কওঁতেই আমি যেই ধৰণে কওঁ সেইটো, বা কেতিয়াবা কিছুমান শব্দ হয়তো মানুহে মুখেৰে ব্যৱহাৰ কৰে যিবিলাক শব্দ ব্যৱহাৰ কৰাটো অসাংবিধানিক বুলি কোৱা হয়, তেনে শব্দবিলাক সদায় এৰি চলাটো মানে উচিত, এইটো আঘাত কৰাটো উচিত নহয়। গতিকে লিংগ বৰ্ণ সম্প্ৰদায় আঘাত কৰাকে কোনো বাক্য কোনো শব্দ ব্যৱহাৰ কৰা উচিত নহয়, বা যিবিলাক মানে সাধাৰণভাৱে মই এইখিনিয়ে কথা ক'বলৈ বিচাৰিছো যে সেইখিনি অন্ততঃ উচিত নহয়, কাৰণ এইটো আমাৰ আচলতে শিক্ষিত মানুহৰ বৈশিষ্ট্য হ'ব নোৱাৰে বা সভ্য সমাজৰ এটা বৈশিষ্ট্য হ'ব নোৱাৰে।
এইখিনি বুজি পাইছানে? হয় বাইদেউ, ধন্যবাদ। বাইদেউ বাইদেউ, আপোনাৰ পেজত মই এটা কবিতা পাইছিলোঁ, ঈশ্বৰ যেতিয়া পোচাকি হৈ পৰে। এই কবিতাটোৰ সন্দৰ্ভত অকণমান ক'ব নেকি? কবিতাৰ আচলতে সেই কবিতাটো মই কোৱাটো কি হয়, নিজৰ লেখাৰ বিষয়ে নিজে কোৱাটো বৰ টান, বেলেগে ক'লে সেই শুনি ভাল লাগে। মই যদি তোমাকে সুধো কবিতাটো পঢ়ি তুমি কি বুজিলা, কেনে পালা? কবিতাটো নিজৰ পঢ়ি মই লেখা খুবেই ভাল পালোঁ, কিন্তু তাৰ সাৰমৰ্মখিনি বুজাত অকণমান অসুবিধা হৈছে, সেয়েহে আপোনাক সুধিছিলোঁ। ঠিক আছে ঠিক আছে, তেতিয়াহ'লে আচলতে কবিতাটো এনেকুৱা ধৰণৰ বিষয় এটা লেখা হৈছিলে, বৰ্তমান যিটো আমাৰ সমাজত দেখা পোৱা যায় ঈশ্বৰক লৈ এক ধৰণৰ এটা, চবে ভাবে যে মোৰ ঈশ্বৰটোহে মানে আটাইতকৈ ডাঙৰ, মোৰ ভগৱানহে ডাঙৰ, কিন্তু গোটেই কথাবিলাক আমি, কোনোবাই আল্লাহ বুলি কৈছে, কোনোবাই ঈশ্বৰ বুলি কৈছে, কোনোবাই গড বুলি কৈছে, আৰু কোনোবাই বেলেগ বেলেগ নামেৰে মাতিছে। আমি কোনোবা এটা শক্তিক ব্যৱহাৰ কৰিছো আৰু সেই শক্তিক বেলেগ বেলেগ পোচাক পিন্ধাই আমি হয়তো আমি আমাৰ ৰাজনীতি কৰিছো, আমি আমাক নিজকে শ্ৰেষ্ঠ বুলি কৈছো। গতিকে এই যে ঈশ্বৰৰ নামতে আচল কথা হ'ল, এটা শক্তিক যদি আমি ধৰি লৈছো যে যি শক্তি গোটেই বিশ্ব ব্ৰহ্মাণ্ড চলাইছে, তেনেহলে এই নামবিলাকেতো গোটেইবিলাক আচল কথা হ'ল আমি সাধাৰণ মানুহে একেই বুলিয়েই বুজি পায়। ঈশ্বৰ কাৰোবাৰ কাৰণে যেনেকুৱা, কাৰোবাৰ কাৰণে আল্লাহ গড একেইটো, তাক বেলেগ বেলেগ পোচাক পিন্ধাই দিয়া হৈছে আৰু সেই পোচাকৰ নামতে আচলতে বহুতবোৰ ৰাজনীতি চলি আছে। মানুহে মানুহক ঘৃণা কৰিছে, এই পৃথিৱীখনতো ঘৃণাৰ পৃথিৱী নহয়, পৃথিৱীখন প্ৰেমৰ পৃথিৱীহে। আমি ভাল পোৱাৰ মাজেৰেহে শান্তি আনিব পাৰোঁ, ঘৃণাৰ মাধ্যমেৰে কেতিয়াও আমি, আমি যদি ঈশ্বৰৰ নামতে ঘৃণাবিলাক বিয়পাই দিওঁ, ভগৱানৰ নামত, আল্লাহৰ নামত, গডৰ নামত, তেনেহলে এই পৃথিৱীখনত মানুহে কেনেকে শান্তিৰে বাস কৰিব? আমি শান্তি আৰু মানুহে শান্তি আৰু প্ৰেমেৰেহে জীয়াই থাকিব বিচাৰে। গতিকে এই কথাখিনি আচলতে, এই ভাৱটোৱে মই কবিতাৰ মাজেৰে প্ৰকাশ কৰিছিলোঁ। সেইখিনি তুমি ভাল পোৱা বুলি কোৱা কাৰণে মোৰ ভাল লাগিল, ধন্যবাদ মেম। বাইদেউ কোৱা, আপুনি যেতিয়া প্ৰথমে মানে এই লেখা মেলা কৰিবলৈ আৰম্ভ কৰিছিলে, তেতিয়া মানে কেনেধৰণৰ প্ৰচেষ্টাৰে কৰিছিলে? আমাৰ এনেকুৱা হয় মানে, এতিয়া যদি কিবা লেখা এটা বহু সময়ত লেখা এটা লিখিবলৈ মানে বহিলেও কি লিখিম, কেনেকে আৰম্ভ কৰিম, সেইবিলাকৰ ক্ষেত্ৰত মানে বহুত খোকোজা থাকে। এইটো তুমি খুব ভাল প্ৰশ্ন কৰিছা। সেই হেৰিটো মোৰো আছে যে মই ঠিক লিখিছোনে লিখা নাই, মই বাৰু সঠিকভাৱে লিখিছোনে লিখা নাই, কেনেকে লিখিম, বহুত সময় যায়। সেইকাৰণে মই কৈছো লিখা মেলা কৰাটো খুব মানসিক শ্ৰম এটা, কষ্ট এটা। আৰু কেতিয়াবা এনেকুৱা হয়, কেতিয়াবা হয়তো চববিলাক কামৰ পৰা আঁতৰাই নিজকে লিখিম বুলি কাগজ কলম লৈ বহি আছো, ঘণ্টাৰ পিছত ঘণ্টা বহিছো, অথচ মই একো লিখিব পৰা নাই। কেতিয়াবা হয়তো হঠাতে আহি গৈছে, লিখিব পাৰি গৈছো। সেইবাবে মই কৈছো এইটো শ্ৰম আৰু অনুশীলন বুলি। কেতিয়াবা এটা লেখা মই বহুতবাৰ লিখিছো, কেতিয়াবা এখন উপন্যাস আকৌ দুবাৰ তিনিবাৰ লিখি পেলাইছো, এনেকুৱাও হৈছে তাৰমানে। আৰু সেইকাৰণে মই কৈছো কোনোবা হয়তো তীক্ষ্ণ বুদ্ধিৰ হ'ব পাৰে, তেওঁ হয়তো এবাৰতে লিখিছে বা অনুশীলন কৰিছে, কিন্তু সাধাৰণ লেখকৰ বাবে লেখাটো এটা যথেষ্ট পৰিশ্ৰম, যে বাৰে বাৰে তাক লেখা কৰিছো, এডিট কৰিছো, আকৌ শুদ্ধকে লিখিছো, ঠিকেই লিখিছো নে লিখা নাই, কাৰণ কনফিডেঞ্চটো নাথাকে। এই কনফিডেঞ্চটো আহিবলৈ বহুত বহুত দেৰি লাগে। আচল কথা হ'ল এজন লেখকৰ সেইটো, মই কিছুমান লেখকে হয়তো, কিছুমান লেখকৰ কিতাপ হটকেকৰ দৰে বিক্ৰী হয় বজাৰত, তেওঁ জনপ্ৰিয়তা লাভ কৰে সহজে, সেইবিলাকৰ কথা মই কোৱা নাই। কিন্তু এগৰাকী সাধাৰণ লেখকৰ বাবে, যিসকলে লেখা মেলা কৰি আছে, তেওঁবিলাকৰ কাৰণে সাংঘাতিক চেলেঞ্জ, চাৰিওফালৰ পৰা বেলেগ বেলেগ ধৰণৰ চেলেঞ্জবিলাক আহে, যে তেওঁ সঠিকভাৱে লিখিছে নে লেখা নাই, পাঠকে বুজি পাইছে নে পোৱা নাই, পাঠকে আদৰি লৈছে নে লোৱা নাই। আদৰি লোৱা কথাটো মই কৈছো, সেইটোতো তেওঁ কেতিয়াও নিশ্চিত কৰিব নোৱাৰে যে পাঠকে এইটো ভাল পাইছে নে পোৱা নাই। গতিকে এই ধৰণৰ শ্ৰম এটা কৰিব লাগিব, আৰু এটা সাধনা চবতে, এইটো অকল লেখাৰ ক্ষেত্ৰতেই নহয়, মই কৈছোৱে
ভাল এখন আমি যদি আঞ্জা ৰান্ধিবলৈ যাওঁ, তাতো শ্ৰমৰ দৰকাৰ, তাতো সাধনাৰ দৰকাৰ। আনকি যিসকলে গীত গায় বা যিসকলে অন্য কামত জড়িত হৈছে, অন্য কলাৰ লগত জড়িত হৈছে, গোটেই কলা বিষয়টো এটা সাধনাৰ ফল। গতিকে তাক সাধনা কৰিবই লাগিব। আৰু এই যে আমি বাৰে বাৰে কৰিছো যে হতাশ নোহোৱাটোৱে আচল কথা হ'ল, ইয়াৰ কাৰণে ডাঙৰ কথা। আৰু এইখিনিতে মই এইটো কথা কওঁ, এইটো প্ৰায়বিলাক লেখকৰ জীৱনতে ঘটে যে আমি বাতৰি কাকতলৈ পঠাওঁ, প্ৰিণ্ট মিডিয়ালৈ পঠাওঁ, বহু সময়ত আমাৰ লেখা প্ৰকাশ নহয়গৈ। সেইটো সমস্যা সবৰে আছে, মোৰো লেখা বহু লেখা প্ৰকাশ হোৱা নাই, বহু লেখা হয়তো মই নিজে হতাশগ্ৰস্ত হৈ লেখাটো প্ৰকাশ নোহোৱাৰ কাৰণে তাৰ মূলটোৱে হয়তো হেৰুৱাই পেলাইছো। এইটো এটা খুব স্বাভাৱিক কথা। তাৰ মাজতো কিন্তু যিসকলে লেখা মেলা কৰে যে একচিত্তে, যিহেতু এইটো সাধনা, গতিকে সেই সাধনা কৰি যাব লাগিব যে এদিন এদিন হয়তো মোৰ লেখা ক'ৰবাত প্ৰকাশ হ'ব। গতিকে এই যে এদিন হয়তো মোৰ লেখা ক'ৰবাত প্ৰকাশ হ'ব, সেই ভাৱনাটোৱে লেখকক এটা শক্তি দিয়ে। আৰু এই বাৰে বাৰে লিখি থকা, অনুশীলন কৰা, যে এবাৰ লেখাইছো, লেখাটো হয়তো পাব্লিছ হোৱা নাই, সেই লেখাটো পাব্লিছ নোহোৱাৰ পিছত আকৌ তাক ভালকে হয়তো লেখা পঠাইছো, লিখি পঠাইছো, গতিকে এই ধৰণৰ অনুশীলনটো চলিব লাগিব। আৰু এই অনুশীলনটো কৰাৰ পিছত আৰু অন্য এটা কথা মই কওঁ, লেখাৰ লগে লগে কিন্তু নিজৰ পঢ়াৰ অনুশীলনটো কৰিব লাগিব। কাৰণ এই যে আমি আৰ্হিৰ কথা কৈ আছো, প্ৰবন্ধ এটা কেনেকে লিখিম, নিজে প্ৰবন্ধ নপঢ়িলেতো আৰ্হিটো নাজানিব। গতিকে আৰ্হিটো জানিবলৈ হলে তেওঁ কিন্তু সেইটো আকৌ বেছিকে প্ৰবন্ধ পঢ়িব লাগিব। প্ৰবন্ধ পঢ়াৰ পিছত প্ৰবন্ধ এটা এনেকে আৰম্ভ কৰে, সেই কথাটো তেওঁ লাহে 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 আয়ত্ত হ'ব। গতিকে এই শ্ৰমখিনি, এই কষ্টখিনি কৰিব লাগিব। আৰু লেখক এগৰাকীৰ বাবে এইটো খুব প্ৰয়োজনীয়। আৰু আমি যিহেতু এমুঠি মানুহ, অসমীয়া লিখা মেলা কৰা মানুহ, এমুঠি মানুহ, গতিকে আমাৰ কাৰণে এইটো আকৌ নিজৰ ভাষাক বৰ্তাই ৰখা, নিজৰ ভাষাটোৰ লিখিত ক্ৰমটোক আকৌ আগবঢ়াই নিয়াটো আমাৰ কাৰণে আকৌ ডাঙৰ এটা প্ৰত্যাহ্বান। গতিকে এই প্ৰত্যাহ্বানৰ মাজেৰে আমি সকলোৱে আগবাঢ়ি যাব লাগিব। তোমালোকৰ সন্মুখতো এই প্ৰত্যাহ্বান আছে, গতিকে এই প্ৰত্যাহ্বানক জয় কৰাটোৱে হৈছে মূল কথা, তাৰ কাৰণে সাধনা লাগিব। মই সেইখিনিয়ে ভাবো, মই নিজৰ কথাখিনিয়ে ব্যক্ত কৰিছো। ছাত্ৰীসকলৰ মাজৰ বাইদেউ আছো, ছাত্ৰীসকলৰ মাজত যদি আৰু একো প্ৰশ্ন নাই বা জানিব লগা নাই, তেতিয়াহ'লে আমি পৰৱৰ্তী অনুষ্ঠানলৈ আগবাঢ়িব বিচাৰিছোঁ। আছে নেকি কাৰোবাৰ, ছাত্ৰীসকলক সুধিছোঁ। আদিত্য বাইদেউ, অনুৰাধা বাইদেউ শুনিছে? বাইদেউ গম পাইছেই চাগে, ছোৱালী কলেজত এজন হঠাৎ পুৰুষ এখনৰ মুখ দেখা গৈছে মানে নিশ্চয়কৈ ছাত্ৰী নহ'ব আৰু। মই অসমীয়া বিভাগৰে এজন শিক্ষক, প্ৰায় চাৰে চাৰিটাৰ পৰা মানে এতিয়ালৈকে 1.5 ঘণ্টাতকৈ বেছি হ'ল। মোৰ আপোনাৰ আলোচনাৰ পৰাই মানে জাষ্ট এটা আপোনাৰ মত এটা জানিবলৈ খোকোজা এটা ৰৈ গৈছিল, কিন্তু ইমান দীঘলীয়া হৈ যোৱা দেখি আকৌ অকণমান ভয়ো খাইছোঁ। আপুনি যদি অনুমতি দিয়ে বাইদেউ, আৰু যদি আপুনি বিৰক্ত হোৱাগৈ নাই ইমানখিনি কথা কৈ, তেতিয়াহে এটা সৰু প্ৰসংগ সুধিব বিচাৰিছিলোঁ। নিশ্চয় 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 বাইদেউ, এটা প্ৰসংগ এটা আপুনি উত্থাপন কৰিছিল, অৱশ্যে আজিৰ যিটো মূল বিষয় তাৰ লগত নহয়, যে আমি কিছুমান শব্দ সলনি কৰা উচিত, সময়ৰ লগত কিছু সলনিও হয়, আৰু প্ৰসংগক্ৰমে আপুনি কৈছিল যে হেমকোষটো সলাই পেলোৱা হৈছে। আমি এইটো প্ৰায় দেখোঁ যে এতিয়া আমি বাণীকান্ত কাকতি থেচিছখনো নাপাওঁ, ৰিভাইজ কৰি গুৰুচন্দ্ৰ গোস্বামী ছাৰে এখন বেলেগ এটা ৰূপ দিলেগৈ, আৰু আজিৰ তাৰিখত আমি যিখন আচলতে বাণীকান্তৰ থেচিছ বুলি পুহি থাকোঁ, সেইখন বহু সময়ত গুলু গোস্বামী ছাৰৰ এটা ৰিভাইজ ফৰ্ম এটা। প্ৰসংগটো তাত হয় যদি আমি এনেকে সলনি কৰি থাকো, কিন্তু ভাষাৰ হওক, সমাজৰ হওক, ইতিহাস অধ্যয়নত কিন্তু আমাৰ বহু সময়ত অসুবিধা এটা আহি পৰে। এই ক্ষেত্ৰত আপুনি আপোনাৰ মতটো কি, মানে কি ধৰণে বিষয়টো ল'ব বিচাৰে? আমি এনেকে সলনি কৰিম নে সেই সময়ত তেনেকে আছিল আৰু এতিয়া সলনি হ'ল, আমি অতীতটোক অতীত হিচাপে লোৱাৰ ক্ষেত্ৰত আপুনি কি মত আগবঢ়ায়?
আচলতে মই মানে সলনি কৰাৰ ক্ষেত্ৰত এই কথাটোৱে কৈছো, যিবিলাক প্ৰবাদ প্ৰবচন ফকৰা যোজনা আছে সেইবিলাক কাৰোবাক আঘাত কৰা মই কৈছো সেইবিলাক, কাৰণ সৰ্ব কোনো প্ৰবাদ প্ৰবচন এইবিলাক অভিজ্ঞতাৰ পৰা ৰচিত হয় বুলি কৈছে যদিও এইবিলাক সৰ্বশেষ সিদ্ধান্ত আচলতে নহয়। যিহেতু সৰ্বশেষ সিদ্ধান্ত নহয় আমি তাক পৰিহাৰ কৰা উচিত, কাৰোবাক আঘাত কৰাকৈ। যেনে এতিয়া বহু ক্ষেত্ৰত মানে মহিলাক বিশ্বাস কৰিব নালাগে এনেকুৱা ধৰণৰ কিছুমান প্ৰবচনো আছে, সেইটোতো মহিলাক আঘাত কৰা হ'ব। বা জাতি জনগোষ্ঠীৰ বিষয়কো বহুত কথা আছে যিবিলাক মানে আমি আচলতে সমাজখনত আমি কেতিয়াও অপ্ৰীতি নিবিচাৰোঁ, যে যদি কিবা আমাৰ তিক্ত ইতিহাস আছে মই ভাবোঁ সেই তিক্ত ইতিহাস আমি লৈ কিয় আমি আমাৰ ভৱিষ্যত গঢ়িব বিচাৰিম, আমাৰ ভৱিষ্যত সুন্দৰ হওক আমি সেইটোহে বিচাৰিম। গতিকে ক'ৰবাত যদি কিবা তিক্ততাও আছে সেই তিক্ততা কেতিয়াকেই খুজুৰি খুচৰি আকৌ ঘাঁহ বহল কৰাটো আচল কথা হ'ল মই ভাবোঁ উচিত নহয় মোৰ মনে মোৰ মতেৰে। গতিকে সেই বিষয়বিলাক সলাই দিলেও আচলতে ভাষাটোৰ খুব সাংঘাতিক কোনো ধৰণৰ এনেকুৱা ধৰণৰ এটা ভাষাটো প্ৰভাৱ নপৰে যে সেই শব্দবিলাক বা তেনেকুৱা ধৰণৰ কিবা বিশেষ মহিলাই সূচক হওক জাতি জনগোষ্ঠী বা কোনো ধৰ্ম সম্প্ৰদায় বিশেষে থকা আঘাত কৰা শব্দবিলাক উঠাই দিলেও ভাষাটোত একো ক্ষতি নপৰে মোৰ মোৰ বোধেৰে। গতিকে মই ভাবোঁ সেইধৰণে আচল কথা হ'ল সেই পৰিৱৰ্তনটো আমাৰ কাৰণে আৱশ্যকীয় পৰিৱৰ্তন, একো আৱশ্যকীয় পৰিৱৰ্তন এইবাবেই কৈছো সেইবিলাক ৰাখি আমি আচল কথা হ'ল আমাৰ তিক্ততাবিলাক আকৌ আমি সাঁচি ৰখাৰ কোনো প্ৰয়োজন নাই। মই কথাখিনি সেইদৰেই ভাবোঁ আৰু সেই মতে মই দিব বিচাৰিছো। মই নাজানো ধন্যবাদ নহয় মই আচলতে মতটো বেলেগ হ'ব পাৰে বা আমি আলোচনা কৰিম, মই আপোনাৰ মতটোৰ বাবে ধন্যবাদ জনাইছো। বহু সময়ত মানে কি হয় ইতিহাস ইতিহাস অধ্যয়নত বিশেষকৈ সি আপোনাৰ বাইদেউ হয় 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 যেনে এতিয়া সম্প্ৰদায় বিশেষে কিছুমান আছে যেনে বামুণক লৈ পেলাই কয় চিকটা বামুণ, কোনোবা হয়তো বামুণ মানুহে এইটো বেয়া পাব পাৰে, আহোমৰ তলে পুতল বুলি কয়, গতিকে আহোমবিলাক খুব মানে হেৰি চতুৰ, এই ধৰণে কথাবিলাকো আছে যিবিলাক কথা আচলতে ব্যৱহাৰ কৰাটোতো উচিত নহয় সভ্য সমাজ এখনত। গতিকে মই সেইবাবেই ভাবো সেইবিলাক আচল কথা হ'ল ৰাখি থকাটোৰ প্ৰয়োজন নাই আৰু সেইবাবেই সলোৱা হৈছে, সেইবিলাকে সলোৱা হৈছে। বা তিৰি মিৰি ভাতো কোৱা মানে এই তিনি আকৌ নোকোৱা, ইয়াত তিৰি মানে মহিলাকো কোৱা হৈছে, মিৰি মানে মিচিং জনগোষ্ঠীৰ লোককো কোৱা হৈছে। গতিকে আৰু ভাতো কোৱা বাকী বাকী দুটা বাৰু চৰাইয়ে কথাটো কৈছো, গতিকে ইয়াতটো ডাইৰেক্ট মানে দুটা আচল কথা হ'ল আঘাত কৰা হৈছে, মহিলাকো আঘাত কৰা হৈছে আৰু মিচিং জনগোষ্ঠীৰ লোকো আঘাত কৰা হৈছে। এতিয়া আপুনি এইটো পৰম্পৰাৰ নামতে বাৰু চলাই থাকিব পাৰিনে? গতিকে এই কথাখিনি মই ভাবোঁ সভ্য সমাজত তেনেকুৱা প্ৰবাদ প্ৰবচনবিলাক আঁতৰাই দিয়াই উচিত। ধন্যবাদ বাইদেউ, ধন্যবাদ। ধন্যবাদ বাইদেউ, আমি পৰৱৰ্তী অনুষ্ঠানলৈ আগবাঢ়িছো। আদিত্য মই এক মিনিট ক'বলৈ বিচাৰোঁ যে প্ৰথমতে মই সকলোকে ধন্যবাদ জনাইছো, অসমীয়া বিভাগক আৰু মোৰ মৰমৰ ছাত্ৰীসকলক যিসকলে ইমান দেৰি আছো আৰু আচলতে বাৰে বাৰে কানেকশ্যনটো মানে ব্যাঘাত হৈছে তাৰ মাজতো তেওঁলোকে শুনিছে ইমান সময় ধৰি। গতিকে মই মোৰ তৰফৰ পৰা সকলোকে ধন্যবাদ জনাইছো, মাজতে ইমান ব্যাঘাত হোৱাৰ পিছতো তেওঁলোকে সহযোগ কৰিছে, অসমীয়া বিভাগৰ শিক্ষকসকলক আৰু মোৰ মৰমৰ ছাত্ৰীসকলক মই মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছো। আৰু বাকী এতিয়া শেষ কৰিব অনুষ্ঠানটো শেষ কৰিব পাৰে আৰু আদিত্য। ধন্যবাদ বাইদেউ, আমাৰ হয় বাইদেউ শুনিছো, ধন্যবাদ বাইদেউ। এতিয়া আমাৰ পৰৱৰ্তী আনুষ্ঠানিকতা ৰক্ষা কৰি শলাগৰ শৰাই আগবঢ়াব আমাৰ বিভাগীয় প্ৰধান ডক্টৰ অৰুণিমা দাস বাইদেৱে। মই বাইদেউক মাইক্ৰফোনটো অন কৰি তেখেতৰ বক্তব্য ৰাখিবৰ বাবে অনুৰোধ জনাইছো। ধন্যবাদ আদিত্য, মোৰ মাতটো শুনিছা চাগে নিশ্চয়? শুনিছো বাইদেউ, শুনিছো। নমস্কাৰ বাইদেউ। নমস্কাৰ। আজি অসমীয়া বিভাগে আমাৰ হেমপ্ৰভা বৰবৰা মহাবিদ্যালয়ৰ অসমীয়া বিভাগে আয়োজন কৰা
মূল্য সংযোজিত পাঠ্যক্ৰমৰ আজি দশমটো দিন। এই দশমটো দিনৰ সমল ব্যক্তি শ্ৰদ্ধাৰ ডক্টৰ অনুৰাধা শৰ্মা বাইদেউ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভাৰতীয় আধুনিক ভাৰতীয় ভাষা আৰু সাহিত্য অধ্যয়নৰ বিভাগীয় প্ৰধান। তেখেতক মই তেখেতৰ অত্যন্ত বা অতি ব্যস্ততাৰ মাজতো আমাৰ মাজলৈ আহি যথেষ্ট সময় তেওঁ লেখন কলা সম্পৰ্কে সাবলীলভাৱে আৰু সুন্দৰভাৱে তেখেতে আমাৰ ছাত্ৰীসকলৰ লগতে আমাৰ শিক্ষকসকলকো যি বক্তব্য তেওঁ ৰাখিলে সেই বক্তব্যই উপকৃত কৰিছে আৰু ছাত্ৰীসকলৰ যি প্ৰশ্ন সেই প্ৰশ্নৰ পৰাই অনুমান কৰিব পাৰি যে তেখেতে ইমান সুন্দৰকৈ বুজাইছে তেওঁলোকেও বিষয়বস্তুৰ ভিতৰলৈ সোমাই যাবলৈ সুযোগ পাইছে। আৰু সেয়েহে বাইদেউ পুনৰবাৰ মই আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ আৰু আমাৰ এই অনুষ্ঠানটোত অংশগ্ৰহণকাৰী হিচাপে আমাৰ ছাত্ৰীসকলক ইমান সময়ে তেওঁলোকে অতি ধৈৰ্যৰে আজি এই অনুষ্ঠানৰ লেখন কলা সম্পৰ্কে যি বক্তব্য বাইদেৱে ৰাখিছে সেই বক্তব্য ধৈৰ্য সহকাৰে শুনি তেওঁলোকে এই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰি তোলাত যথেষ্ট আমাক সহযোগ কৰিছে। সেয়েহে তেওঁলোকলৈও মই আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ। আমাৰ এই অনুষ্ঠানটো আয়োজন কৰাৰ ক্ষেত্ৰত মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়ৰ পৰা আদি কৰি বিভিন্ন শুভাকাংক্ষীক মই আন্তৰিকতাৰে ধন্যবাদ তথা শলাগৰ শৰাই আগবঢ়াই মই সদৌশেষত সকলোলৈকে আন্তৰিক ধন্যবাদ আৰু শলাগৰ শৰাই আগবঢ়াই মই আজি অনুষ্ঠানটো শলাগৰ শৰাই এই অনুষ্ঠানটো সামৰণি মাৰিছোঁ। অৱশ্যে তথাপিও বাইদেৱে ইতিমধ্যে তেখেতৰ মনৰ কথা একাষাৰ ক'লেই, যদি আৰু কিবা আৰু ক'বলগীয়া নাই বোধ হয়, যদি কম বুলি ভাবে এক মিনিট সময় বাইদেৱে যদি তেখেতৰ মনৰ কথা ক'ব খোজে তেতিয়াহ'লে ক'ব পাৰে আৰু যদি নকয় তেতিয়াহ'লে আমাৰ অনুষ্ঠান ইমানতে শেষ হৈছে বুলি মই ঘোষণা কৰিছোঁ। হয়, মই সকলোকে ধন্যবাদ জনাইছো আৰু কিবা যদি মই এৰিছো পাহৰিছো বা দোষ ত্ৰুটি হৈছে সকলোৰে কাৰণে ক্ষমা বিচাৰিছো আৰু কাৰণ ব্যাঘাতে দিছে, লাইনটোৱে বহুত পৰিমাণে ব্যাঘাত দিছে আৰু আপোনালোক সকলোকে মোৰ মৰমৰ ছাত্ৰীসকলক আৰু মোৰ শিক্ষক বন্ধুসকলক সকলোকে মই ধন্যবাদ জ্ঞাপন কৰি যথেষ্ট দীঘলীয়া সময় হৈছে। হয় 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 একো নাই আৰু ইমান ধুনীয়াকৈ বুজাইছে আপুনি কথাখিনি সুন্দৰকৈ, আমাৰ ছাত্ৰীসকলে বুজি পাইছে কথাখিনি কথাখিনি মানে কি লেখা সম্পৰ্কীয় বা লেখন সম্পৰ্কে আমি পঢ়াওঁ ক্লাছত, যদিও আপুনি নিজে এগৰাকী সুলেখিকা হিচাপে আপোনাৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰিবলৈ সুযোগ পাইছে আৰু আপোনাৰ মনৰ কথাখিনি জানিব পাৰিছে বা আপুনি লেখক হিচাপে যিখিনি ব্যৱহাৰিক যিখিনি জ্ঞান সেইখিনি ছাত্ৰীসকলে পাইছে আজি, সেয়ে আপোনাক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ। আপুনি আমাক সময় দিলে এটা মানে যথেষ্ট উপকৃত হ'ব পৰা এটা বক্তব্য ৰাখিলে বাইদেউ, ধন্যবাদ জনাইছোঁ। ধন্যবাদ বাইদেউ। ধন্যবাদ পুনৰবাৰ আমাৰ সমল ব্যক্তি শ্ৰদ্ধাৰ ডক্টৰ অনুৰাধা শৰ্মা বাইদেউক ধন্যবাদ জ্ঞাপন কৰি আৰু প্ৰতিগৰাকী অংশগ্ৰহণকাৰীকে ধন্যবাদ জ্ঞাপন কৰি আমাৰ আজি পাঠদান ইমানতে অন্ত পৰিছে বুলি আমি ঘোষণা কৰিছোঁ। ধন্যবাদ।